ইটোপিটুপন ধৰ্ম সনাতন আকাশে কীৰ্তন কৰে সাধুজনক গুণমালা সাতচল্লিছ নম্বৰ পদ মাননীয় অধ্যক্ষ মহোদয় অসমীয়া সমাজ আৰু আধ্যাত্মিক জীৱনৰ অক্ষয় বন্তিস্বৰূপ পবিত্ৰ গুণামালাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সনাতনী সভ্যতা সংস্কৃতিৰ বিষয়ে আগবঢ়াই থৈ যোৱা এই অমৃতময় বাণী উপস্থাপনেৰে মই আজিৰ এই পবিত্ৰ সদৰত থিয় হৈ আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি মোৰ ভক্তিভৰা প্ৰণীপাত জনাইছোঁ ব্যক্তি হিচাপে শ্ৰীমন্ত শংকৰদেৱ হৈছে তেনেগৰাকী মহাত্মা যি অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাপক আৰু অসমীয়া সমাজখনক একতাৰ দোলেৰে বন্ধা এগৰাকী পাতস্মৰণীয় মহাপুৰুষ তেৰাৰ প্ৰতি মৌৰ দুৱাই এই পবিত্ৰ সদনত থিয় হৈ আজি মই দুহেজাৰ ঊনৈছ বিশ বৰ্ষৰ বাৰ্ষিক আৰু আয় বেয়াৰ প্ৰস্তাৱেৰে মোৰ চতুৰ্থখন বাজেট উপস্থাপন কৰিবলৈ আগবাঢ়িছোঁ এই সদনৰ মজিয়াত মাননীয় সদস্যবৃন্দ আৰু মোৰ ৰাজ্যৰ জনসাধাৰণৰ সন্মুখত থিয় হৈ মই সৰ্বশক্তিমান ঈশ্বৰৰ বন্দনা কৰি আশীৰ্বাদ বিচাৰিছোঁ যি ঈশ্বৰ হৈছে বিশ্ব ব্ৰহ্মাণ্ডৰ চিৰন্তন সত্য আৰু প্ৰাচীন কালৰ পৰা আমাৰ ভাৰতীয় পৰম্পৰাৰ কেন্দ্ৰীয় বিষয় মই ধৰ্মৰ সেই দাৰ্শনিক তত্বৰ প্ৰতি মোৰ আনুগত্য পোষণ কৰিছোঁ যি দৰ্শনে মানৱতাৰ জয় গান গাইছে আৰু মানৱতাক পাৰ্থিৱ আৰু আধ্যাত্মিক জগতৰ সুচ্চ স্তৰলৈ উত্তৰণ কৰাৰ হকে পথৰ নিৰ্দেশনা দিছে সেই ভাৰতীয় দৰ্শনৰ সমস্ত নির্যাস সংৰক্ষিত কৰি ৰখা উপনিষদতো লিপিবদ্ধ হৈছে আন এক অমুক মন্ত্ৰ ওম সৰ্বে ভৱন্তু সুখী নাহা সৰ্বে চন্তু নিৰামায়া সৰ্বে ভদ্ৰাণী পশ্যান্তু মা কচিত দুখ ভাগ ভৱে ওম শান্তি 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 মই উপস্থাপন কৰা এই বাজেটখনৰ দফাই দফাই এই সুপ্ৰাচীন ভাৰতীয় সভ্যতা উপৰোক্ত নীতিসমূহৰ প্ৰতিফলন যাতে দেখিবলৈ পোৱা যায় তাৰ বাবে মই প্ৰয়াস কৰিছোঁ আৰু এই বাজেটখন অসমৰ তিনি কোটি ত্ৰিছ লক্ষ লোকৰ সু শান্তি সুস্থতা মংগলময়তা আৰু কল্যাণৰ বাবে উৎসৰ্গা কৰিছোঁ স্বৰ্্বে ভৱানটো চুখী নাহা এই মন্ত্ৰৰ অনু শুনা গৈছে বাজেটখনৰ প্ৰতিটো দফা আৰু প্ৰতিটো প্ৰস্তাৱতে আৰু ইয়াৰ প্ৰতিটো শব্দ উৎসৰ্গিত হৈছে আমাৰ মহান প্ৰদেশখনৰ প্ৰতিজন লোকৰ মংগলৰ বাবে ঊনৈছশ আঠচল্লিছ চনৰ এঘাৰ মাৰ্চ তাৰিখে শ্ৰী বিষ্ণুৰাম মেধি ডাঙৰীয়াই এই সদনৰ মজিয়াত স্বৰাজ উত্তৰ অসমৰ প্ৰথমখন বাজেট দাখিল কৰিবলৈ থিয় হৈছিল আৰু এখন স্পন্দনশীল ৰাজ্যৰ ভৱিষ্যদৰ্শনৰ ৰূপৰেখা দাঙি ধৰিছিল অত্যন্ত বিনয়েৰে এই মহান নেতাগৰাকীৰ পদচিহ্ন অনুকৰণ কৰিবলৈ লৈ মই আজি অত্যন্ত গৌৰান্ন্বিত আমাৰ চৰকাৰৰ এজন প্ৰতিনিধি হিচাপে চৰকাৰৰ হৈ মই এই ঘোষণা কৰিব খোজোঁ যে আমাৰ পূৰ্বপুৰুষসকলে আমাৰ ৰাজ্যখনক লৈ ৰচনা কৰা স্বপ্নৰ আধাৰত অসম নিৰ্মাণ কৰাৰ বাবে আমি দৃঢ় সংকল্প গ্ৰহণ কৰিছোঁ দুহেজাৰ ষোল্ল চনৰ মে' মাহত যেতিয়া কৰ্মদক্ষ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱৰ নেতৃত্বত আমাৰ চৰকাৰ গঠন কৰিছিলোঁ আমাৰ দৃষ্টি আছিল স্পষ্ট আমি এখন নতুন অসম গঢ়িব বিচাৰিছিলোঁ যিখন অসম আত্মবিশ্বাসী তেজস্বী আৰু য'ত প্ৰতিগৰাকী নাগৰিকৰে সুৰক্ষা আত্মসন্মান আৰু বিকাশ সম্ভৱপৰ হয় মাননীয় মুখ্যমন্ত্ৰীয়ে তেখেতৰ কামৰ দ্বাৰা আমাৰ সন্মুখত এক বিৰাট আৰ্হি স্থাপন কৰিছে সকলো দিশতে ৰাজ্যখনৰ বিকাশ সম্পৰ্কে তেখেতৰ যি ভৱিষ্য দৰ্শন সেয়া আমাৰ বাবে পাঠেয় তেখেতে অন্তঃকৰণেৰে বিশ্বাস কৰে যে আমাৰ ৰাজ্যখনত অমৃত সম্ভাৱনাৰে ভৰা আৰু এই সম্ভাৱনাসমূহৰ সুবিধা সুবিধা গ্ৰহণ কৰিব পাৰিলে ৰাজ্যখনৰ উন্নয়ন নিশ্চিত এই পৃথিৱীলৈ আনিব লাগিব মহত্তৰ মহাজয় কৰিব লাগিব গোটেই জগত অমৃত আনন্দময় মানুহ ফুলিব লাগিব বিকশী কৰিব লাগিব বিশ্বখনকে স্বৰগী সুৰভিময় অধ্যক্ষ মহোদয় আজিৰ অসম এখন উচ্চাকাংক্ষাৰ উচ্চ ভিলাষাৰ অসম আমাৰ সপোনৰ পৰিধি অতি বিশাল সেইবাবে অতীতৰ তুলনাত আজি অধিক প্ৰয়োজনীয় কথাটো হৈছে যে আমাৰ বৈচিত্ৰময় সমাজখনৰ প্ৰতিটো জনগোষ্ঠীয়ে যাতে খোজত খোজ মিলাই সামগ্ৰিকভাৱে সমাজখনক আগুৱাই লৈ যায় আৰু ভাৰতবৰ্ষ আৰু বিশ্বত আমাৰ নাৰ্যস্থান আমি পাওঁ আজি এক গুৰুত্বপূৰ্ণ যাত্ৰাৰ গৌৰৱময় খনত আমি উপনীত হৈছোঁ যোৱা তিনিটা বছৰত আমি এনে এক শক্তিশালী ভেটি নিৰ্মাণ কৰিবলৈ সক্ষম হ'লোঁ য'ৰ পৰা এতিয়া আৰু আমি অধিক উত্তৰণৰ দিশত আগবঢ়াৰ সময় এয়া দ্বিধাগ্ৰস্ততাৰ সময় নহয় কিম্বা নহয় এয়া সময় পশ্চাদমুখী উভতা যাত্ৰাৰ দুহেজাৰ ঊনৈশ বিশৰ বিত্তীয় বৰ্ষৰ এই বাজেট উত্তৰণৰ বাজেট গতানুগতিকতাৰ পৰা উৰ্ধলৈ উঠাৰ আৰু আমাৰ জীৱনৰ প্ৰতিটো ক্ষেত্ৰৰে বিকাশ আৰু প্ৰগতিৰ নতুন প্ৰভাতৰ আহ্বান কৰা এয়া এক আশাৰ বাজেট দুহেজাৰ ষোল্ল চনৰ মে' মাহত অসমৰ জনতাই আমাক এক সৰ্বাত্মক আৰু আত্মবিশ্বাসী ৰায় দিছিল আৰু পৰিৱৰ্তনৰ সপক্ষে কৰ্তৃত্ব প্ৰদান কৰিছিল মোৰ প্ৰথমখন বাজেট আছিল পণ্ডিত দীনদয়াল উপাধ্যায় একাত্ম মানৱতাৰ দৰ্শনৰ আধাৰত এই দৰ্শনৰ চাৰিটা স্তম্ভ ব্যক্তি জীৱনৰ সততা ৰাজনৈতিক অন্তৰ্ভুক্তিকৰণ প্ৰশাসনিক নাৰ্যতা আৰু জনসংখ্যাৰ দায়িত্ব অৰ্থনৈতিক আৰু সামাজিক বিকাশৰ লক্ষ্যৰ বাটত আমি ধেৱান হওঁতে কোনো নাগৰিক যাতে উপকৃত নহয় আমি তাৰো ব্যৱস্থা গ্ৰহণ কৰিছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ তুৰ্য নিাদ সবকা সাথ সবকা বিকাশ এই ধ্বনিৰ অনুপ্ৰেৰণাত আমাৰ ৰাজ্যৰ নাগৰিক জীৱনৰ ৰূপান্তৰকৰণৰ যাত্ৰাত আমাৰ চৰকাৰে অজ অজস্ৰ পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সোণোৱালদেৱৰ নেতৃত্বত দুহেজাৰ ষোল্ল সোতৰৰ বাজেট আছিল আমাৰ সামাজিক আৰু আৰ্থিক ভেটি নিৰ্মাণৰ বাজেট আমাৰ চৰকাৰৰ বাবে অসমৰ জনতাই হৈছে জনাৰ্দন যাৰ সেৱাৰ বাবে আমি আজি এই স্থানত উপনীত হৈছোঁ যাৰ সেৱাত আমি ব্ৰতী হৈ ৰ'ম শেষ নিশ্বাস এৰালৈকে বিগত বছৰৰ দুহেজাৰ সোতৰ চনৰ সাত ফেব্ৰুৱাৰীত আমাৰ চৰকাৰে দ্বিতীয়খন বাজেট উপস্থাপন কৰিবলৈ মই এই পুনৰ এই সদনত উপবিষ্ট হৈছিলোঁ আমি সকলো দিশতে সু শাসনৰ দৰ্শন সঞ্চাৰ কৰিছিলোঁ আমাক যাত্ৰা পথৰ মন্ত্ৰ দিছিল মাননীয় মুখ্যমন্ত্ৰীয়ে বিদেশীমুক্ত দুৰ্নীতিমুক্ত সন্তাসমুক্ত অসম সেইখন বাজেটতে মই আমাৰ ওঠৰখন ধ্বজাবাহী আঁচনি অষ্টাদশ মুকুতাৰ উন্নয়নীমালাৰ ধাৰণাত উত্থাপন কৰিছিলোঁ ধ্বজাবাহী আঁচনিবোৰ সাধাৰণতে ভাৰত চৰকাৰে ৰূপায়ণ কৰে তৎসত্বেও আমি এক মহৎ স্বপ্ন দেখাৰ প্ৰয়াস কৰিছিলোঁ আমি সম্পূৰ্ণ ৰাজ্য চৰকাৰৰ পুঁজিৰে ৰূপায়িত হ'বলগীয়া এলানি ধ্বজাবাহী আঁচনিৰ কাম আৰম্ভ কৰিছিলোঁ যোৱা দুটা বছৰত উত্থাপন কৰা মোৰ তৃতীয়খন বাজেট আছিল তিনিটা বৃহৎ খোজ একত্ৰিকৰণ দুটা বছৰৰ নীতি আৰু কাৰ্যক্ৰমৰ একত্ৰিকৰণ সম্প্ৰসাৰণ আমাৰ দৰ্শন আৰু উচ্চাভিলাষাৰ শ্ৰীবৃদ্ধি আৰু উত্তৰণ আমাৰ চৰকাৰৰ কৰ্ম সংস্কৃতিৰ উৎকৰ্ষ সাধনৰ জৰিয়তে আমাৰ আকাংক্ষাৰ সঞ্জীৱিতকৰণ আমাৰ চৰকাৰে আমাক এখন সুপ্ত শক্তি সম্ভাৱনা আৰু সমৃদ্ধি ৰাজ্য হিচাপে অংকন কৰিছে আৰু আপোনালোক আটাইকে আমি আমাৰ সেই দৰ্শনৰ অংশীদাৰূপে গণ্য কৰি আহিছোঁ এই কাৰ্য ৰূপায়ণৰ প্ৰতিবেদনৰ সৈতে আমাৰ একত্ৰিকৰণৰ কাৰ্যক্ৰম আগবাঢ়িছিলোঁ য'ত আমি দেখিবলৈ পাইছিলোঁ যে কেনেকৈ পূৰ্বৰ বাজেটৰ প্ৰস্তাৱসমূহ ৰূপায়িত কৰা হৈছিল আমাৰ উদ্দেশ্য আছিল আমাৰ প্ৰশাসনিক ব্যৱস্থাটোলৈ স্বচ্ছ আৰু জবাবদিহিতা অনা আমাৰ প্ৰশাসনিক ব্যৱস্থাৰ সম্প্ৰসাৰণৰ কাৰ্যসূচীৰ কেন্দ্ৰীয় দৰ্শনটোৱে হৈছে সম্পদ আহৰণ বা সম্পদৰ ব্যৱস্থাপনা

এই মালাধাৰীক আৰু অধিক আমি প্ৰদীপ্ত কৰি তুলিব পাৰোঁ ৰাজ্যৰ বিত্তীয় অৱস্থা আৰু বিকাশৰ বিষয়ে দৃঢ় শিপনি লোৱাৰ পিছত আমি এই সংহতিকৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ এই সকলোৰে মাজত উজ্জ্বতলম উজ্জ্বলতম ৰূপত প্ৰতিধ্বনিত হৈ আছে আমাৰ চৰকাৰৰ সেই বজ্ৰ কঠোৰ ধ্বনি জাতি মাটি আৰু ভেটি ৰক্ষাৰ অক্ষয় সংকল্প এই তিনিটা শব্দ আমাৰ চৰকাৰৰ বাবে কেৱল নিৰ্জীৱ সম্পৰ্ক নহয় এই সম্পৰ্কে উৎপন্ন হোৱা সকলো ধৰণৰ ভ্ৰম আমি তৎক্ষণাত পৰিহাৰ কৰো আহক এখন সমৃদ্ধ একত্ৰিত আৰু শক্তিশালী প্ৰদেশ হিচাপে অসম ৰাজ্যৰ ধাৰণাটো আমাৰ চৰকাৰ অটল হৈ আছে আৰু থাকিব অৱশ্যে আমাৰ জাতি মাটিৰ ভেটিৰ ধাৰণাটোত কোনো অসমীয়া জাতীয় অভিমানৰ জাত্যাভিমনৰ আহ্বান নাই এয়া হৈছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় বাটৰ মহৎ ধাৰণাটোৰ উদযাপন ভাৰত মাতৃৰ প্ৰতি আমাৰ সমৰ্পণ আৰু বৈশিষ্ট্যপূৰ্ণ অসমীয়া সংস্কৃতি আৰু পৰম্পৰাৰ সংৰক্ষণ অসম দেশক সমৃদ্ধিশালী পাঁচখন ৰাজ্যৰ এখন ৰূপে গঢ়ি তোলাৰ বাবে একত্ৰিত হ'বলৈ ৰাইজক আহ্বান অধ্যক্ষ মহোদয় এই বিকশিত ৰাজ্যসমূহৰ মাজলৈ অসমৰ উত্তৰণৰ যাত্ৰা কি ধৰণে অপ্ৰতিৰোদ্ধ সেই সম্পৰ্কে আৰু অনাগত কেইটামান বছৰত আমি গ্ৰহণ কৰিবলগীয়া বিকাশৰ কাৰ্যসূচী এই বাজেটত আমি আগবঢ়াইছোঁ অধ্যক্ষ মহোদয় ৰাজ্যৰ যিকোনো ৰূপান্তৰণৰ বাবে সবাতোকৈ প্ৰয়োজনীয় দুটা উপকৰণ হৈছে ৰাজনৈতিক ইচ্ছা শক্তি আৰু বিত্তীয় সম্পদ ৰাজনৈতিক ইচ্ছা শক্তিৰ পৰিপ্ৰেক্ষিতত আমাৰ অংগীকাৰবদ্ধৰ কথা ঘোষণা কৰিবলৈ ইতিহান বিত্তীয় সম্পদৰ পৰিপ্ৰেক্ষিতত আমি অধিক আগুৱাই যোৱাৰ প্ৰয়োজনীয়তা আছে মহাশয় দুহেজাৰ ষোল্ল চনৰ উত্তৰাধিকাৰী সূত্ৰে লাভ কৰা বিত্তীয় অৱস্থাৰ কথা এই পবিত্ৰ সদনত মই পুনৰ এবাৰ সোঁৱৰণ কৰিব খুজিছোঁ মহোদয় আজিৰ পৰা তিনি বছৰৰ কিছু কম দিনৰ পূৰ্বে আমাৰ চৰকাৰে উত্তাধিকাৰ সূত্ৰে লাভ কৰা অসমৰ বিত্তীয় অৱস্থাৰ কথা এখন শ্বেতপত্ৰৰ যোগেদি মই এই সদনত উত্থাপন কৰিছিলোঁ য'ত এই কথা প্ৰমাণিত হৈছিল যে পূৰ্বৱৰ্তী চৰকাৰৰ তৰফৰ পৰা বৰ্ধিত ৰূপত বাজেটৰ আৱল্টন দেখুওৱা হৈছিল যদিও বিত্তীয় যোগদানৰ বিষয়টো উপেক্ষা কৰা হৈছিল চৰকাৰৰ কাম কাজ এনেদৰে চলিছিল যে চৰকাৰৰ প্ৰতিশ্ৰুতি দায় কমিটেড লায়েবিলিটি বৃদ্ধ পাই বৃদ্ধি পাইছিল অথচ পৰ্যাপ্ত আভ্যন্তৰীণ আয় বৃদ্ধিৰ বাবে চৰকাৰ অসমৰ্থ হৈছিল দুহেজাৰ পোন্ধৰ ষোল্ল বৰ্ষত আমাৰ আভ্যন্তৰীণ ৰাজহৰ অৱস্থা ইমানেই সংগীন হৈছিল যে আমাৰ কৰ ৰাজহৰ বৃদ্ধিৰ হাৰ মাত্ৰ দুই শতাংশলৈ পৰিণত হৈছিল নিজকে বৰ্তাই ৰখাৰ বাবে অসম দ্ৰুতগতিৰে কেৱল ঋণ আৰু কেন্দ্ৰীয় চৰকাৰৰ ধনৰ ওপৰত সম্পূৰ্ণৰূপে নিৰ্ভৰশীল এখন ৰাজ্যলৈ পৰিণত হোৱাৰ পথত আগবঢ়াইছিল অধ্যক্ষ মহোদয় কিন্তু তৎক্ষণাত আমি নিজক খাপ খুৱাই ললোঁ আমাৰ সন্মুখত বিত্তীয় জোৰা মৰাৰ অত্যন্ত সীমিত সুযোগ থকা স্বত্তেও অসমৰ অৰ্থনৈতিক আৰু বিত্তীয় পুনৰ উত্থানত আমি সফল হ'লোঁ বিকাশৰ ন ধ্বজা বাঢ়ি নিউ ইঞ্জিন অৱ গ্ৰথ ৰূপে অসমে নিজক ৰূপান্তৰ কৰি আনিছে আৰু ভাৰতীয় অৰ্থনীতিৰ যি নতুন জোৱাৰ অসমে তাৰ সুযোগ পূৰ্ণদমে ল'ব পাৰিব বুলি আশা কৰা হৈছে সম্পদ বৃদ্ধিৰ অৰ্থে সৰ্বান্তকৰণে আমি চলোৱাৰ প্ৰচেষ্টাৰ যোগাত্মক ফল দিছে দুহেজাৰ ষোল্ল চনৰ পৰা আৰম্ভ কৰা ৰাজহ আহৰণৰ প্ৰচেষ্টা অত্যন্ত সন্তোষজনক আৰু বিকাশৰ হাৰ পূৰ্বৰ তুলনাত বহু অধিক এই চৰকাৰে প্ৰথম বছৰতে দুহেজাৰ ষোল্ল সোতৰ বৰ্ষত অভিলেখ হাৰত পোন্ধৰ দশমিক পাঁচ শতাংশ ৰাজহৰ বৃদ্ধি হৈছিল য'ত কৰ ৰাজহৰ বৃদ্ধি আছিল প্ৰায় বিশ শতাংশ দ্বিতীয় বছৰত সোতৰ ওঠৰত জুলাই মাহৰ পৰা সামগ্ৰী আৰু সেৱা কৰ প্ৰৱৰ্তিত হৈছিল যাৰ ফলত ৰাজহৰ ক্ষেত্ৰত চৈধ্য শতাংশ বৃদ্ধিৰ নিশ্চয়তা আমি লাভ কৰিছিলো অনাকৰ ৰাজহ আৰু অন্যান্য শিতান আবকাৰী পৰিবহণ বন সম্পদৰ পৰাহা ৰাজহেও ক্ৰমাৎ উন্নত দিশত গতি কৰিছে আৰু সেইদ্বাৰা বৰ্তি থাকিব বুলি মই আশা কৰিছোঁ আনহাতে ব্যয়ৰ ক্ষেত্ৰত আমাৰ চৰকাৰৰ প্ৰতি বছৰে একোটা নতুন নতুন নিদৰ্শন স্থাপন হ'বলৈ আগবাঢ়িছে টু থাউজেণ্ড ছিক্সটিন ছেভেনটিনত আমি প্ৰথমবাৰৰ বাবে ফিফটি থাউজেণ্ড কৰৰৰ এক্সপেণ্ডিচাৰৰ সীমা আমি পাৰ কৰিব পাৰিছিলোঁ টু থাউজেণ্ড ছেভেনটিন এইটিনত আমি ষাঠি হাজাৰৰ সীমা পাৰ হৈ সত্তৰ হাজাৰৰ পৰা অলপ তলত ছিক্সটি নাইন থাউজেণ্ড কৰলৈ আমি ধাৱমান হৈছিলোঁ অধ্যক্ষ মহোদয় এই বছৰ আমি সদনত আশ্বাস দিব বিচাৰিছোঁ যে আমি সৰ্বকালৰ সৰ্বাধিক ব্যয় সত্তৰ হাজাৰ কোটি টকাৰ সীমা আমি অতিক্ৰম কৰিবলৈ মনৰ সংকল্প লৈছোঁ দুই হাজাৰ পোন্ধৰ ষোল্ল আৰু সোতৰ ওঠৰ বৰ্ষৰ বাজেটত অধ্যক্ষ মহোদয় বিটুইন ফিফটিন এণ্ড ছিক্সটিন আৰু ছেভেণ্টিন এণ্ড এইটিনৰ মাজত বাজেট ইনক্ৰিজ হৈছে বাই থাৰ্টি পাৰ্চেণ্ট ত্ৰিশ শতাংশ বাজেট বাঢ়িছে মাত্ৰ দুটা বছৰৰ ভিতৰত আৰু এক্সপেণ্ডিচাৰ বাঢ়িছে বাই ছিক্সটি পাৰ্চেণ্ট তাৰমানে ফিফটিন ছিক্সটিনৰ লগত আজি যদি আমি কম্পেয়াৰ কৰোঁ আমাৰ এক্সপেণ্ডিচাৰ বাঢ়িছে ছিক্সটি পাৰ্চেণ্ট অধ্যক্ষ মহোদয় মোৰ বক্তৃতাৰ আৰম্ভণতে আৰম্ভণি কৰিছিলোঁ উত্তৰণৰ কথাৰে শক্তিশালী বিত্তীয় স্থিতি সম্পৰ্কে মই এইমাত্ৰ আগবঢ়োৱা বাখ্যাৰ পৰা আমাৰ উত্তৰণৰ প্ৰমেয়টো সিদ্ধ হোৱা বুলি মই ক'ব পাৰোঁ আমাৰ দেশৰ সামগ্ৰিক অৰ্থনীতিৰ দৃশ্যপটৰ পৰা পোৱা আভাসৰ অনুসৰি এই কথাও সত্যতৈ এই বিষয়টো চুই যাব খোজো গোলকীয় অৰ্থনীতিৰ পূৰ্বাভাৰ বিশ্ব আন্তঃৰাষ্ট্ৰীয় মুদ্ৰাকোষে অলপতে প্ৰকাশ কৰা প্ৰতিবেদনৰ গোলকীয় অৰ্থনীতিৰ নিকট ভৱিষ্যতত এখন হতাশা চিত্ৰ আমাৰ সন্মুখত তুলি ধৰিছে গোলকীয় অৰ্থনীতিৰ সম্ভাৱনা বিশ্লেষণ কৰি বিশ্ব বেংকে ডাৰ্কেনিং স্কাইজ উপ শিৰোনামাৰে প্ৰকাশ কৰা এখন প্ৰতিবেদনত আগন্তুক সময়ছোৱাত কঠিন প্ৰহৰ ডিফিকাল্ট টাইম বুলি অভিহিত কৰিছে গোলকীয় অৰ্থনীতিৰ পূৰ্বাভাস সম্পৰ্কীয় এই অনুৰূপ প্ৰতিবেদন আই এম এফ এও পোষণ কৰিছে য'ত শিৰোনামা দিয়া হৈছে চেলেঞ্জ টু ষ্টেডি গ্ৰোথ বিশ্বৰ অৰ্থনৈতিক বিকাশৰ হাৰ দুহেজাৰ ওঠৰ চনত তিনি শতাংশৰ পৰা দুই হাজাৰ ঊনৈছ চনত দুই দশমিক ন শতাংশলৈ নিম্নগামী হোৱাৰ আশংকা কৰা হৈছে আৰু বিছ একৈছ চনত টু পইণ্ট এইটলৈকে নিম্নগামী হ'ব বুলি ঠাৱৰ কৰা হৈছে উন্নত অৰ্থনীতিৰ দেশসমূহৰ ক্ষেত্ৰত বৃদ্ধিৰ নিম্নগামী দুহেজাৰ ওঠৰ চনত টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট টু থাউজেণ্ড নাইনটিনত টু পইণ্ট ওৱান পাৰ্চেণ্ট আৰু দুই হাজাৰ বিছ চনত ওৱান পইণ্ট ছেভেন পাৰ্চেণ্ট কমি যোৱাৰ আশংকা কৰা হৈছে ভাৰতীয় অৰ্থনীতিৰ পূৰ্বাভাৱ এই হতাশাজনক চিত্ৰৰ বিপৰীতে এক বিৰল ব্যতিক্ৰম হৈ ভাৰতীয় অৰ্থনীতিয়ে আশাৰ কিৰণ সঞ্চাৰ কৰিছে বিশ্ব বেংকৰ প্ৰতিবেদন অনুসৰি ভাৰতীয় অৰ্থনীতিৰ বিকাশে দেশত সংঘটিত হোৱা কেতবোৰ মূলগত সংস্কাৰ যেনে সামগ্ৰী আৰু সেৱাকৰ পৰিৱৰ্তন বেংকৰ পুনৰ মূলধনীকৰণ আদিৰ ফলত ঘৰুৱা চাহিদা বৃদ্ধি হোৱাৰ কথাও সূচাইছে উল্লেখিত প্ৰতিবেদন অনুসৰি দুহেজাৰ সোতৰ অনুসৰত সোতৰ ওঠৰত ভাৰতৰ বিকাশৰ হায় হাৰ সাত দশমিক তিনি শতাংশ হোৱাৰ আশা কৰা হৈছে আৰু অনাগত তিনি বছৰত ইণ্ডিয়ান ইকনমি ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্টত গ্ৰ' কৰাৰ সম্ভাৱনা দেখা গৈছে কেন্দ্ৰীয় বাজেটৰ এটি চিত্ৰ দুহেজাৰ ঊনৈছ চনৰ অন্তৰ্বীনকালীন বাজেটত আমি দেখিবলৈ পালোঁ কেন্দ্ৰই বহুতো নতুন ৰোমাঞ্চকৰ পৰিৱৰ্তন সংযোজন ঘটিছে আৰু এই পৰিৱৰ্তনবোৰে অসমৰ বিকাশৰ এখন নতুন ক্ষেত্ৰ তৈয়াৰ কৰিছে আমি অত্যন্ত আনন্দিত যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বৰ বাজেট একৈশ শতাংশ বৃদ্ধি কৰিছে যাৰ পৰিমাণ হ'ল আঠাৱন্ন হাজাৰ এশ চৌষষ্ঠি কোটি টকা বাৰ্ষিক পাঁচ লাখ টকাৰ আয়লৈকে আয়কৰ ৰেহাই দিয়াৰ ফলত ইনকাম টেক্স ইনকাম টেক্স একজেমচন ফাইভ লাখ টকালৈকে লৈ যোৱাৰ ফলত মধ্যবিত্ত পৰিয়ালৰ সাঁচতীয়া ধন বৃদ্ধি পাব আৰু কৃষকৰ বাবে নিৰ্ধাৰিত ছয় হাজাৰ কোটি টকাৰ সাহায্যই ৰাজ্যৰ কৃষিজীৱী লোকৰ মনোবল দুগুণে বৃদ্ধি কৰিব তদুপৰি প্ৰাকৃতিক দুৰ্যোগৰ বলি হোৱা কৃষকৰ বাবে দুইৰ পৰা পাঁচ শতাংশ সুদ ৰেহাইৰ ঘোষণাও অসমৰ বানপীড়িত কৃষকৰ বাবে এক আশীৰ্বাদ স্বৰূপ হৈ পৰিব উদ্যোগ আৰু নিৰ্মাণ কেন্দ্ৰত ঘোষণা কৰা সুবিধাসমূহে উদ্যোগ আৰু শ্ৰমিক দুয়োটা শ্ৰেণীকে উপকৃত কৰিব প্ৰথম অসংঘটিত খণ্ডৰ শ্ৰমিকসকলৰ বাবে ঘোষিত মাহিলী তিনি হাজাৰ টকাৰ পেঞ্চন আৰু জি এছ টি এনত পঞ্জীভুক্ত সূক্ষ্ম ক্ষুদ্ৰ আৰু মজলীয়া খণ্ডৰ বাবে ঘোষিত দুই শতাংশ সুদ ৰেহাই এনেবোৰ ঘোষণাই উত্তৰ পূব আৰু অসমত পঞ্জীভূত হৈ থকা একষট্টি দশমিক আঠচল্লিছ শতাংশ এনে উদ্যোগক বাৰুকৈ সহায় কৰিব এম এছ এম ই খণ্ডটোক অসমৰ অৰ্থনীতিৰ এক প্ৰধান বিকশিত খণ্ড সেয়ে অসমৰ উত্তৰণৰ যাত্ৰাত কেন্দ্ৰীয় চৰকাৰৰ অন্তৱৰ্তীকালীন বাজেটখন সহায়ক বুলি বিবেচিত হৈছে অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখনৰ অৰ্থনৈতিক পূৰ্বাভাসৰ বিষয়ে আলোচনা কৰাৰ পূৰ্বে অসমৰ সাংস্কৃতিক জীৱনৰ অনিৰ্বাপিত প্ৰদীপ ডক্টৰ ভূপেন হাজৰিকাদেৱলৈ এই বছৰ মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদান কৰাৰ বাবে মই ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীক অন্তৰৰ গভীৰতম কোণৰ পৰা কৃতজ্ঞতা জনাইছোঁ মই ভাবোঁ এয়া বৃহত্তৰ অসমীয়া সংস্কৃতিৰ প্ৰতি এক মহৎ সন্মানসূচক খিতাপ অধ্যক্ষ মহোদয় এই বাজেটত খন্তেক পিছতে আলোকপাত কৰিবলগীয়া ধৰণে মই উল্লেখ কৰিব খোজোঁ অসমীয়া সংস্কৃতিৰ বিকাশ আৰু সংৰক্ষণৰ বাবে আমাৰ চৰকাৰে কেইবাটাও পদক্ষেপ ল'ব আৰু সাংস্কৃতিক আৰু ক্ৰীড়া মণ্ডলত বহুকেইজন শিল্পী কলা কুশলী তথা খেলুৱৈৰ সন্মান আৰু স্বীকৃতি পাব আমাৰ অৰ্থনীতিৰ পূৰ্ণ পূৰ্ণ পূৰ্বভাৱ মই ইতিমধ্যে উল্লেখ কৰা অনুসৰি ৰাজহৰণ এই চৰকাৰৰ প্ৰধান সাফল্য এই ৰাজ্যৰ বিত্তীয় অৱস্থাৰ বিষয়ে মই সদনক কিছু অৱগত কৰিব বিচাৰিছোঁ অসম চৰকাৰে অসম বিত্তীয় দায়বদ্ধতা আৰু বাজেট ব্যৱস্থা আইন দুহেজাৰ পাঁচ এখন প্ৰণয়ন কৰিছিল যদি অসমৰ পৰিশোধ কৰিবলগীয়া ঋণৰ বিষয়ে আমি মন কৰোঁ মই অত্যন্ত গৌৰৱেৰে অৱগত কৰিব খোজোঁ যে এই ক্ষেত্ৰত অসমৰ স্থিতি সন্তোষজনক ৰাজ্যৰ মুঠ ঘৰুৱা উৎপাদনৰ প্ৰায় বিশ শতাংশ ঋণ আৰু আয়ৰ ছয় শতাংশকৈও কম সুদেৰে আমাৰ ৰাজ্যখনৰ ঋণৰ বোজা যিকোনো বিবেচনাৰে নিম্ন আৰু বহনক্ষম আমাৰ ঋণ সীমিত হৈ থকাৰ বাবে উন্নয়নমূলক কাম কাজৰ ক্ষেত্ৰত আমি স্বচন্দেহ আগবাঢ়ি যাব পাৰিছোঁ আমাৰ ঋণ এতিয়াও সন্তুলিত অৱস্থাত আছে আৰু আমি আশা কৰিছোঁ যে দুই হাজাৰ ওঠৰ ঊনৈছ চনত ব্যয়ৰ মাত্ৰা উই কেন ক্ৰছ ছেভেণ্টি থাউজেণ্ড মাৰ্ক সত্তৰ হাজাৰ কোটি টকা অধ্যক্ষ মহোদয় এখন বিকশিত ভাৰত আৰু উত্তৰ পূৰ্বৰ উন্নয়নৰ বাবে আন্তৰিক মনোযোগ আৰু ৰাজ্যৰ অৰ্থনৈতিক উন্নয়ন আৰু চৰকাৰৰ বৰ্ধিত কৰ্মদক্ষতাৰ পৰিপ্ৰেক্ষিতত আমি ভাবোঁ যে ৰাজ্যখনে উত্তৰণৰ দিশত মনোযোগ দিয়াৰ বাবে আৰু অসমক কৃতিৰাজ্যত পৰিণত কৰাৰ বাবে এয়াই উৎকৃষ্ট সময় ৰাজ্যখনৰ বৃহৎ বহুমুখী আৰু বহনক্ষম প্ৰকল্প স্থাপন কৰা আৰু মহৎ স্বপ্ন দেখুৱাৰ এই উৎকৃষ্ট সময় মই অনুভৱ কৰোঁ অসমৰ বাবে আমাৰ জাতিৰ বাবে আৰু উত্তৰণৰ বাবে এয়ে উৎকৃষ্ট সময় টাইম হেজ নাও কাম ফৰ আচাম আমাৰ সময় সমাগত আমাৰ ৰাজ্যক এক অৰ্থনৈতিক শক্তিস্তম্ভত পৰিণত কৰাৰ বাবে আমাৰ চৰকাৰ দৃঢ় প্ৰতিজ্ঞ সাহিত্য ৰথিয়ে কৈছিল আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হম সকলো আছিল সকলো আছে নুজু নুবুজো নলওঁ গম অধ্যক্ষ মহোদয় বৰ্তমান বিশ্বত সততে উচ্চাৰিত শব্দ হৈছে জনতান্ত্ৰিক মুনাফা ডেমগ্ৰাফিক ডিভিডেণ্ড আমাৰ ৰাজ্যৰ মুঠ জনসংখ্যাৰ পঞ্চাছ শতাংশই পঁচিছ বছৰ অনু ইয়াৰ সৈতে যুক্ত হৈ আছে সত্তৰ শতাংশ শিক্ষিত হাৰ এই দুই উপাদান হৈছে আমাৰ সৰ্বোত্তম জনতান্ত্ৰিক মুনাফা যাৰ আধাৰত আমি অসমৰ নৱজাগৰণৰ স্বপ্ন পূৰণ কৰিব লাগিব এই চৰকাৰৰ নীতি আৰু কৰ্মসূচীসমূহে ইতিমধ্যে ফল দিবলৈ আৰম্ভ কৰিছে আৰু মোৰ দৃঢ় বিশ্বাস যে আমি এই বাজেটৰ জৰিয়তে আমাৰ বিকাশ আৰু উন্নয়নৰ মাত্ৰাক গাঢ়তৰ কৰি তুলি তুলিব পাৰিম এইখিনিদি সদনত খন্তেক সময় লৈ গীতাৰ পৰা উদ্ধিত এটা অমৰ শ্লোক পাঠ কৰিব খুজিছোঁ যাৰ অন্তৰ্নিহিত ভাৱধৰাই ৰাষ্ট্ৰীয় জীৱন দৰ্শনক দৰ্শনক শতিকা যদি অনুপ্ৰাণিত কৰি আহিছে কৰ্মনৱধাৰে কৰ্মনা অধিকাৰেশ মা ফলে চু কদাচন মা কৰ্মফলো হেতু ভূম মা তে সংগোহ কৰ্মণী এই শ্লোকটোতে লুকাই আছে আমাৰ চৰকাৰৰ দৰ্শনৰ সমস্ত নিৰ্যা য'ত আমি আমাৰ কৰ্মৰ নাৰ্যতাৰ ওপৰত বিশ্বাস কৰোঁ আমাৰ সমাজ আৰু ৰাজ্যৰ সামগ্ৰিক কল্যাণৰ ওপৰত আমি বিশ্বাস কৰোঁ আৰু কদাপিও নিষ্ক্ৰিয়তাৰ ওপৰত নিৰ্ভৰ নকৰোঁ মই এতিয়া এই পবিত্ৰ সদনৰ অনুমতিলৈ ওঠৰখন ধ্বজাবাহী আঁচনিৰ লক্ষ্য আৰু উদ্দেশ্যৰ বিষয়ে খতিয়ান দাঙি ধৰিব খুজিছোঁ এই ওঠৰখন আঁচনিয়ে হৈছে অষ্টাদশ উন্নয়নৰ মুকুটিমালাধাৰীৰ পৰৱৰ্তী বৰ্ধিত সংস্থণ সংস্কৰণ এক্সপাঞ্চন অৱ ওঠৰখন যি আঁচনি তাৰ বিকশিতকৰণ এক্সপাঞ্চন এই আঁচনি ৰচনা শৈলী গতিশীল প্ৰতি বিত্তীয় বৰ্ষৰ অন্তৰত একোখন আঁচনি ৰূপায়ণৰ খতিয়ান লোৱা হয় তাৰ মূল্যায়ন কৰি কোনখন আঁচনি অষ্টাদশ উন্নয়নৰ মুকুটিমালাত বাহাল ৰখা হ'ব অথবা কোনখন সংশোধিত ৰূপত ৰূপায়ণ কৰা হ'ব তাৰ সিদ্ধান্ত কৰা হয় চলিত বৰ্ষত যথেষ্ট আলোচনা আৰু চিন্তা চৰ্চাৰ অৰ্থত ওঠৰখন আঁচনিৰ সংহতি এটা তৈয়াৰ কৰি ওলোৱা হৈছে ইয়াৰ পাঁচখন আঁচনি বিগত বৰ্ষৰ পৰা লোৱা হৈছে আঠখন আঁচনি নতুনকৈ ৰচনা কৰা হৈছে আৰু বা বাকী পাঁচখন আঁচনিৰ বৰ্ধিতকৰণ কৰা হৈছে এই আঁচনিকেইখন মূলতঃ মূলধ্বনি ব্যয় তথা সামাজিক সুৰক্ষা সম্পৰ্কীয় আৰু আঁচনিকেইখনে আমাৰ চৰকাৰৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক অংগীকাৰৰ কথা পৰিষ্কাৰ ফুটাই তুলিছে এতিয়া মই এই মালাধাৰীৰ প্ৰতিটো মুকুতা এই মালাধাৰীক আমি মুকুতাৰ মালা বুলি বিশ্বাস কৰোঁ এইটিন ফ্লেগশ্বিপ স্কীম অৱ ষ্টেট গভৰ্ণমেণ্ট আৰু এই মালাধাৰীৰ প্ৰতিটো মুকুতা মই এই সদনত উত্থাপন কৰিব খোজোঁ যিকেইটা মুকুতাৰে দুই হাজাৰ ঊনৈছ বিশ চনৰ অষ্টাদশ মুকুতাৰ উন্নয়নৰ মালা গঠিত হৈছে অষ্টাদশ মুকুতা উন্নয়নী মালা উন্নয়নীমালা সুলভ পুষ্টি আৰু খাদ্য প্ৰাপ্তিৰ যোজনা অন্ন এইখন যোজনাৰ আমি নাম দিছো অন্ন মহোদয় নাগৰিকৰ বাবে উচ্চ মান বিশিষ্ট স্বাস্থ্য সেৱা শিক্ষা আৱাস আৰু পুষ্টিকৰ খাদ্য উপলব্ধ কৰোৱাটো একোখন চৰকাৰৰ প্ৰাথমিক দায়িত্ব আৰু আমাৰ চৰকাৰৰ নাগৰিকৰ এই প্ৰত্যাশা পূৰণৰ দায়বদ্ধ অধ্যক্ষ মহোদয় কেন্দ্ৰীয় চৰকাৰে বৰ্তমান ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত তিনি টকা মূল্যত অসমৰ সাতাৱন্ন লাখ পৰিয়াললৈ চাউল যোগান ধৰি থকা হৈছে আৰু ফিফটি চেভেন লাখ ফেমিলি যদি জনসাধাৰণ ধৰোঁ টু পইণ্ট ফৰ্টি ছিক্স তাৰমানে দুই কোটি চোৱা ছিয়াল্লিছ লাখ লোকে আজিৰ দিনত এন এফ এছ এ চাউল তিনি টকাত পাই আছে তাৰে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ট্ৰেন্সপৰ্টেশ্যনৰ আৰু জি পি এছ এছৰ কমিশ্যনৰ দায়িত্ব গ্ৰহণ কৰে কেন্দ্ৰীয় চৰকাৰে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট আমি কৰোঁ এইটো হ'ল বৰ্তমানৰ অৱস্থা ন এতিয়া আমি কি কৰিব খুজিছো অধ্যক্ষ মহোদয় খাদ্য সুৰক্ষাক অধিক সুদৃঢ় কৰিবলৈ আমাৰ চৰকাৰে সুলভ পুষ্টি আৰু প্ৰাপ্তি যোজনা নামে এখন নতুন আঁচনিৰ ঘোষণাৰ সিদ্ধান্ত লৈছে এই আঁচনিৰ অধীনত অসমৰ তেৱন্ন লাখ পৰিয়ালে এতিয়া যি তিনি টকা মূল্যত চাউল পাই আছে তাক আমি এক টকা মূল্যত দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় সাধাৰণতে স্কীম ল'লে এক এপ্ৰিলৰ পৰা লোৱা যায় কিন্তু এক এপ্ৰিলৰ পৰা যাতে স্কীমখন ভাল হয় কোনো ভুল নাথাকে সেইকাৰণে এই সদনৰ অনুমতি লৈ এই স্কীমখন আমি এক মাৰ্চৰ পৰাই ৰূপান্তৰ কৰাৰ সিদ্ধান্ত লৈছোঁ উইল ইমপ্লিমেণ্ট ফ্ৰম ফাৰ্ষ্ট মাৰ্চ ইটছে চ' এক টকা মূল্যত অসমৰ সাতাৱন্ন লাখ মানুহে সাতাৱন্ন লাখ পৰিয়াল আৰু দুই কোটি ছিয়াল্লিছ লাখ মানুহে মাত্ৰ এক টকা মূল্যত এন এফ এছৰ চাউল পাব থ্ৰ'ডিছ আৰু এইটো হৈছে এইটো হৈছে আমাৰ অষ্টাদশ উন্নয়নৰ মুকুটিমালাৰ প্ৰথম কাৰ্যসূচী আৰু আমি ইয়াৰ বাবে ৰাজ্য চৰকাৰে নিজৰ পুঁজিৰ পৰা থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি চেভেন ক্ৰৰ্ছ অহা বছৰত খৰচ কৰিব আৰু এই বছৰত ফিফটি চেভেন ক্ৰৰ্ছ খৰচ কৰিব তাৰমানে অলমষ্ট ফ'ৰ হাণ্ড্ৰেড ক'ৰ্চ আমি খৰচ কৰিম অধ্যক্ষ মহোদয় মই এটা স্কীম এটা আনিছোঁ সকলোৱে মনোযোগ দিব পাৰে স্কীমটোৰ নাম হ'ল অৰুন্ধতি কিয় নাম দিছোঁ অৰুন্ধতি মই অলপ পিছত ক'ম স্বত্তু দেশ কুশলম অষ্টু চিৰায়ু অষ্টু উৎসাহ সৌৰ্য ধন ধান্য সম্প্ৰমা অষ্টু সুস্বাস্থ্য আৰু দীৰ্ঘ জীৱনৰে তোমাৰ মংগল হওক উৎসাহ সাহস ধন সম্পদ এই আটাইৰে পৰিপূৰ্ণ হৈ তুমি সৌভাগ্যৱতী হোৱা যেতিয়া এজন পিতৃয়ে নিজৰ কন্যাক কন্যাদান কৰে সেই মুহূৰ্তত এইকেইটা শব্দৰে এজন পিতৃয়ে কন্যাক সম্প্ৰদান কৰে সামাজিক তথা আৰ্থিক প্ৰতিষ্ঠাৰ নিৰ্বিশেষে প্ৰতিগৰাকী পিতৃ মাতৃয়ে বিচাৰে যে তেওঁলোকৰ কন্যা সৌভাগ্যৱতী হওক পিতৃ মাতৃয়ে তেওঁলোকৰ কন্যা সন্তানটিক উপযুক্ত কইনা ৰূপত দেখা পাবলৈ হাবিয়াস কৰে বিবাহৰ পাতৃ হৈ যিদিনাখন এগৰাকী কন্যা সন্তানে আপোন ঘৰখন এৰি থৈ নিজক এখন ঘৰ কৰিবলৈ ওলাই যায় সেইদিনা পাতৃৰ সৈতে কেইপদমান সোণৰ গহনা আশীৰ্বাদ চিনস্বৰূপে দিয়াটো অসমীয়া সমাজৰ শতিকা জোৰা পৰম্পৰা অধ্যক্ষ মহোদয় যিসময়ত দেশৰ অন্যান্য প্ৰান্তত যৌতুক প্ৰথাই এক বিভীষিকা ৰূপ লৈছে সেই সময়ত আমাৰ অসমীয়া সমাজ হৈছে এক স্বতঃ প্ৰণোদিত পৰম্পৰাৰ মাত্ৰ য'ত কন্যাগৰাকী য'তেই নাথাকক পিতৃ মাতৃৰ আশীৰ্বাদৰ চিন স্বৰূপে কেইপদমান সামগ্ৰীয়ে তেওঁৰ জীৱনটোক স্বচ্ছন্দময় কৰি তোলে তদুপৰি অসমীয়া প্ৰথাত যিহকে দিয়া হয় সেয়া কন্যাগৰাকীৰ ব্যৱহাৰৰ বাবে স্ত্ৰী ধন হিচাপে দিয়া হয় এইটো স্বামীয়ে নাপায় ইট কণ্টিনিউ টু বি দা স্ত্ৰীধনৰ তাৰমানে ছোৱালীজনীৰ সম্পদ হয় এই পবিত্ৰ আৱেগনা এনে এক মংগলময় পৰম্পৰা কালৰ সোঁতত এক চহকী সংস্কৃতিলৈ ৰূপান্তৰিত হৈছে আৰু পৰম্পৰা ৰক্ষা কৰিবলৈ কন্যাদায়াৰী পিতৃ মাতৃয়ে উচ্চ সুদৰ ঋণৰ গ্ৰাসত পৰিবলগীয়া হৈছে এজনী কন্যা কণমানি কন্যা সন্তানৰ পিতৃ হিচাপে মই আন এজন পিতৃৰ আৱেগৰ সৈতে একাত্মবোধ অনুভৱ কৰিব পাৰোঁ আই এম অলছ এ ডটাৰ অব এ ফাদাৰ চ' ফাদাৰ অব এ ডটাৰ চ' আই কেন ফিল আমি বেলেগ বেলেগ আমাৰ মোৰ আন দেউতাকসকলৰ আৱেগটো আমি অনুভৱ কৰিব পাৰোঁ অধ্যক্ষ মহোদয় মই ভাবোঁ যে সেইসকল পিতৃৰ সৈতে একেলগে থিয় দিয়াটো মোৰ পবিত্ৰ দায়বদ্ধতা যিসকলে নিজৰ প্ৰাণাধিক চেনেহৰ কন্যাগৰাকীৰ বাবে ঋণ লৈহে এপত সোণৰ গহনা যোগান কৰিবলগীয়া কৰে আৰু এটা সময়ত ঋণৰ এটা দুষ্ট চক্ৰত নিজকে সমৰ্পণ কৰে এনে কৰ্তব্যবোধৰ দ্বাৰা উদ্বুদ্ধ হৈ মই এই কথা ঘোষণা কৰিব খুজিছো যে ৰাজ্যৰ যিবোৰ সম্প্ৰদায়ৰ মাজত বিবাহৰ অনুষ্ঠানত সোণ প্ৰদানৰ পৰম্পৰা আছে তেনে সম্প্ৰদায়ৰ ছোৱালীৰ বিবাহৰ সময়ত চৰকাৰৰ ফালৰ পৰা তেওঁলোকৰ হাতত এক তোলা সোণ উপলব্ধ কৰোৱা হ'ব পাৰ তোলা কষ্ট পাৰ তোলা উইল বি থাৰ্টি ফ'ৰ থাউজেণ্ড আৰু ইয়াত কাকো বাদ নিদিওঁ কোনোবাই খালী যিকোনো সম্প্ৰদায়ে যদি কয় যে মোৰ সম্প্ৰদায়ত এইটো আছে দে উইল বি এলিজিবল হিন্দু মুছলমান খ্ৰীষ্টান যোনে কওক খালি হি হেজ টু ডিক্লেয়াৰ যে য়েছ মোৰ এই মোৰ সম্প্ৰদায়ত এইটো পৰম্পৰা আছে অধ্যক্ষ মহোদয় এই আঁচনিখনৰ সুবিধা গ্ৰহণ কৰিবলৈ বিশেষ বিবাহ ঊনৈছশ চৌৱন্ন অধীনত কন্যাগৰাকীক পঞ্জীয়ন কৰাব লাগিব তাৰমানে ছ'চিয়েল মেৰেজৰ আগত এখন ৰেজিষ্টাৰ্ড মেৰেজ কৰাব লাগিব য'ত আমি কোনো ফিজ নলওঁ বা ছ'চিয়েল মেৰেজৰ পিছতো যদি ৰেজিষ্টাৰ্ড বিয়া কৰায় ৰেজিষ্টাৰ্ড বিয়া হোৱা দিনাখনেই এই এক তোলা সোণা আমি তুলি দিম যদি কোনোবাই ভাবে যে বিয়াৰ দিনাখন আমাক সোনটো লাগিব ৰেজিষ্ট্ৰেশ্যনটো আগতে কৰিব আৰু কোনোবাই যদি ভাবে বিয়া হৈ যাওক মই পিছত ৰেজিষ্ট্ৰেশ্যন কৰিম পিছত সোনটো ল'ব অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় এই এই আঁচনিখন আমি তেওঁলোকক দিব খুজিছোঁ যাৰ বাৰ্ষিক আই পাঁচ লাখতকৈ তলত তাৰমানে অলমষ্ট অল মিডিল ক্লাছ ফেমিলিক এই আঁচনিখনে হাতত তুলি ল'ব তাৰ ইনকাম লেভেল ইজ ফাইভ লাকচ গতিকে আমি পাঁচ লাখৰ তলত হ'লে হ'ব খালি এই আঁচনিখনৰ এটাই কণ্ডিশ্যন আছে যে মিনিমাম মেৰেজ এজ ওঠৰ আৰু একৈছ বছৰ হ'ব লাগিব এণ্ড ইট উইল বি লিমিটেড টু চাইল বহুত সন্তান হ'লে নহ'ব দুটা সন্তানলৈকে একৈশ আৰু ওঠৰ বছৰ আৰু বিয়াৰ আগত বা পিছত দুইটা পৰ্যায়তে এক তোলা সোণ ল'ব পাৰিব সোণৰ দাম বাঢ়ি থাকিলেও মূল্য পঞ্চাছ হাজাৰ হ'লেও এক তোলা সোণটো চলি থাকিব এতিয়া অধ্যক্ষ মহোদয় বহুতে এই আঁচনিখনৰ বাবে এই বছৰত অৰুন্ধতি আঁচনিৰ বাবে আমি তিনিশ কোটি টকা এই বছৰ ধাৰ্য কৰিছোঁ থ্ৰী হাণ্ড্ৰেড ক্ৰৰ্চ এতিয়া অধ্যক্ষ মতে মোক বহুতে সুধিব পাৰে যে এই আঁচনিখনৰ নাম অৰুন্ধতি কিয় কৰা হ'ল আমাৰ অসমত আমি বৈশিষ্টাশ্ৰম দেখিছোঁ বশিষ্ঠৰ পত্নী অৰুন্ধুতীক সতীৰ্থ দাম্পত্য সুখ আৰু প্ৰতিজ্ঞতা গুণৰ বাবে ভাৰতীয় পৰম্পৰা জনা যায় এগৰাকী পিতৃয়ে যেতিয়া তেওঁৰ কন্যাগৰাকীৰ গাত অৰুন্ধতিৰ গুণসমূহ দেখা পায় অৰুন্ধতিৰ দৰে সুখী হোৱা দেখা পায় তেতিয়া সেয়াই হৈ পৰে তেওঁৰ বাবে অপৰিসীম আনন্দৰ উৎস আৰু সেইবাবে আঁচনিখন আমি অৰুন্ধতিৰ নামত উৎসৰ্গা কৰিছো অধ্যক্ষ মহোদয় জ্ঞান দীপিকা শিক্ষাই সমাজক সুচ্ছ আকাংক্ষাৰ ভেটি নিৰ্মাণ কৰে অধ্যক্ষ মহোদয় যি সময়ত আমি অসমে ভাৰতৰ ভিতৰতে শক্তিশালী আৰু সমৃদ্ধি হোৱা ৰাজ্যৰ সপোন দেখিব বিচাৰোঁ সেই সময়ত আমাৰ ৰাজ্যখনৰ বিদ্যালয়সমূহৰ শিক্ষা ব্যৱস্থাৰ আমূল উন্নয়ন সাধন কৰাটো অন্যান্য গুৰুত্বপূৰ্ণ বিষয় নহ'ব জানো অধ্যক্ষ মহোদয় আমাৰ চৰকাৰে ৰাজ্যখনৰ মাধ্যমিক আৰু উচ্চ শিক্ষাৰ সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত গভীৰভাৱে আত্মনিয়োগ কৰি আহিছে যাতে আমাৰ ৰাজ্যখনৰ লাখ লাখ শিক্ষাৰ্থীৰ উজ্জ্বল আৰু সমৃদ্ধিশালী ভৱিষ্যত সুনিশ্চিত হয় অসমে খ্যাতিৰ জখলাত দুপদুপে আগুৱাই জয়মালা পৰিধান কৰিব পাৰে এই দিশত আগুৱাই যাবলৈ আমাৰ চৰকাৰে বছৰি এক লাখ টকাৰ কম আয় সম্পন্ন অভিভাৱকৰ সন্তানৰ বাবে স্নাতক শ্ৰেণী পৰ্যন্ত বিনামূলীয়া কৰিছে তদুপৰি দ্বাদশ শ্ৰেণী পৰ্যন্ত বিনামূলীয়া পাঠ্যপুথি আৰু বিনামূলীয়া ইউনিফৰ্মৰ ব্যৱস্থা কৰিছে অধ্যক্ষ মহোদয় ইয়াৰ পৰা এতিয়া আমি আগবাঢ়ি যাব বিচাৰিছো দুই হাজাৰ ঊনৈশ বিশৰ পৰা যিসকল অভিভাৱকৰ বাৰ্ষিক আয়ৰ পৰিমাণ দুই লাখ টকা আগত এক লাখ আছিল তেওঁলোকেও বিনামূলীয়া এডমিশ্যনৰ সুবিধা লাভ কৰিব অধ্যক্ষ মহোদয় বৰ্তমানলৈকে দ্বাদশ শ্ৰেণীলৈকে আমি কিতাপ দিওঁ বিনামূলীয়া এই বছৰৰ পৰা ইউনিভাৰ্চিটি পৰ্যন্তলৈকে আমি বিনামূলীয়া কিতাপ দিওঁ অধ্যক্ষ মহোদয় আমি যেতিয়া ইউনিফৰ্ম লওঁ চাৰিশ টকা দিয়া হয় ইউনিফৰ্মৰ কাৰণে পৰ্যাপ্ত নহয় ক্লাছ এইটলৈকে ইউনিফৰ্মৰ ধন আমি এই বাজেটৰ জৰিয়তে চাৰিশৰ পৰা ছশ টকালৈকে বৃদ্ধি কৰিছোঁ আৰু অধ্যক্ষ মহতে আমি তাতে ৰখি যাব খোজা নাই এই বছৰৰ পৰা ক্লাছ এইটলৈকে ইমান দিন ইউনিফৰ্ম আছিল এই বছৰৰ পৰা নাইন আৰু টেনৰ ছাত্ৰ ছাত্ৰীকো ইউনিফৰ্ম যোগান ধৰা হ'ব আৰু নাইন আৰু টেনৰ ছাত্ৰ ছাত্ৰী যিহেতু অলপ ডাঙৰ সেইকাৰণে আমি তেওঁলোকক ইউনিফৰ্মৰ বাবে ছশ টকাৰ জাগাত সাতশ টকা আমি নাইন আৰু টেনৰ ষ্টুডেণ্টক দিম অধ্যক্ষ মহোদয় ইয়াৰ পিছৰ স্কীমটো আমি অলপ বুজি ল'লে সকলো সকলোৱে অলপ অনুভৱ কৰিব পাৰিব অধ্যক্ষ মহোদয় মই কটন কলেজত পঢ়িছিলোঁ হোষ্টেলত আছিলোঁ সেই সময়ৰ হোষ্টেলৰ আৱাসীৰ বহু শিক্ষাৰ্থীৰ অৰ্থনৈতিক সংগ্ৰামখন মই প্ৰত্যক্ষ কৰিছিলোঁ আনকি বহুত পিতৃ মাতৃ আৰু অভিভাৱকে সন্তানৰ হোষ্টেলৰ মা মাচুল পৰিশোধ কৰিবলৈ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া প্ৰত্যক্ষ কৰিছিলোঁ আৰু সেইবাবে এই বাজেটৰ জৰিয়তে অসমৰ যিকোনো চৰকাৰী প্ৰাদেশিকৃত বিশ্ববিদ্যালয় আৰু বিভিন্ন আৱাস যি চৰকাৰী আৱাসৰ প্ৰত্যেকজন হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীৰ মাহৰ মেচ ডিউচৰ বাবে চৰকাৰৰ পৰা সাতশ টকা দিয়াৰ আমি সিদ্ধান্ত লৈছোঁ তাৰমানে এজন ষ্টুডেণ্টৰ যদি মেচ ডিউচ এক হেজাৰ টকা হয় এভাৰেজ তাৰ সাতশ টকা চৰকাৰে দিব আৰু অধ্য অধ্যক্ষ মহোদয় এই মাচুল যেতিয়া আমি সাতশ টকা দহ মাহৰ বাবে মেচ ডিউচ আমি দিম দেউতাক মাকৰ কান্ধৰ পৰা এটা বহুত ডাঙৰ বোজা আঁতৰি যাব অধ্যক্ষ মহোদয় আমি সকলোৱে কলেজৰ হোষ্টেলত পঢ়িছোঁ যিসকলে পঢ়িছে তেওঁলোকে পৰিৱেশটো দেখা পায় মেছ ডিউছৰ বাবে ছুপাৰণ্টেণ্ডে ষ্টুডেণ্টজনক মাতি আনে দিব লাগে দিব লাগে ঘৰৰ পৰা দেউতাকে পইচা পঠোৱা নাই এটা কৰুণ পৰিৱেশ হয় আৰু সেই পৰিৱেশ নিবৃত্তিৰ বাবে আজি আমি যি আঁচনি লৈছোঁ মই ভাবোঁ যে এই আঁচনিয়ে আমাৰ সমাজখনক উপকৃত কৰিব আমাৰ চৰকাৰ স্ত্ৰী শিক্ষা প্ৰসাৰৰ ক্ষেত্ৰত দায়বদ্ধ শ্ৰী শিক্ষা প্ৰসাৰৰ অন্যতম গুৰুত্বপূৰ্ণ উপায় হৈছে সুযাতায়াত ব্যৱস্থা তদুপৰি যাতায়াত ব্যৱস্থাই যাতে পাৰিপাৰ্শ্বিকৰ ভাবুকি নানে তাৰ প্ৰতিও চৰকাৰ সজাগ এই সদনত মই জনাবলৈ পাই আনন্দিত যে দুহেজাৰ ঊনৈছ বিশ বৰ্ষত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগ বা তাতকৈ উৎকৃষ্ট পাৰদৰ্শিতা অৰ্জন কৰা ছাত্ৰ ছাত্ৰীক উচ্চ শিক্ষা গ্ৰহণৰ বাবে চৰকাৰে বেটাৰী চালিত ইলেক্ট্ৰনিক মটৰ চাইকেল দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আগৰবাৰ আমি স্কুটি দিওঁতে সদনত এটা কমপ্লেইন আছিলে যে স্কুটি দিব তেল ক'ত পাব সেইকাৰণে এইবাৰ আমি কৈছোঁ যে আমি ই বাইকছ দিম যাতে কোনেও তেল কিনিব নালাগে এনভাইৰমেণ্টটো থাকে আৰু বেটাৰীৰ দ্বাৰা ই পৰিচালিত হয় চ' আমি আঁচনিখন আমি সদনৰ বিৰোধী পক্ষ বা আন সময়ত দিয়া বক্তৃতাসমূহৰ পৰা আমি জ্ঞান লৈ এই আঁচনিখন আমি পৰিৱৰ্ধিত ৰূপত আজি আমি সদনত উপস্থাপন কৰিছোঁ অধ্যক্ষ মহোদয় বিদ্যালক্ষ্মী আঁচনিৰ সুযোগ লৈ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ সন্তানক উচ্চ শিক্ষাৰ বাবে চাৰি শতাংশ হাৰত শৈক্ষিক ঋণ আগবঢ়োৱা হয় এই আঁচনিৰ জৰিয়তে এতিয়ালৈকে ত্ৰিছ কোটি টকাৰ ঋণ আমাৰ চৰকাৰী কৰ্মচাৰীসকলে লৈছে বিদ্যালক্ষ্মী আঁচনি ঘোষণা কৰাৰ পিছত প্ৰাইভেট ছেক্টৰত যিসকল আমাৰ ল'ৰা ছোৱালী কাম ব্যক্তিয়ে কাম কৰে তেওঁলোকে আমাক ক'লে যে চৰকাৰী কৰ্মচাৰীৰ কাৰণে সুদ ৰেহাই দিছে কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে কি পাব আমি আলোচনা কৰিলো আলোচনা কৰি আমি সিদ্ধান্ত লৈছোঁ যে যিমান ল'ৰা ছোৱালীয়ে আজিলৈকে এডুকেশ্যন লোন লৈছে আজি দহ বছৰ আগত লৈছে পাঁচ বছৰ আগত লৈছে চাৰি বছৰ আগত লৈছে বা আগলৈ এডুকেশ্যন লোন ল'ব যি ব্যক্তিয়ে এডুকেশ্যন লোন লওক সি চৰকাৰত কাম কৰা হওক বাহিৰত হওক উচ্চ হওক মধ্য হওক নিম্ন মধ্যবিত্ত হওক যিমানে আগত ললে আৰু যিমানে আগত ল'ব চবৰে একাউণ্টত চৰকাৰে পঞ্চাছ হাজাৰ টকা জমা দিয়ে এতিয়ালৈকে প্ৰায় বিশ হাজাৰ ল'ৰা ছোৱালীৰ আমাৰ লোন আছে লোন লোৱা আছে সেই বিশ হাজাৰ একাউণ্টত এতিয়া আমি পঞ্চাছ হাজাৰ টকা দি দিম তেতিয়া দেউতাক মাকৰ এটা ডাঙৰ ৰেহাই হ'ব আৰু ভৱিষ্যতে যোনে এডুকেশ্যন লোন ল'ব চবেই কণ্টিনিউচলি ফিফটি থাউজেণ্ড ৰুপিজ চৰকাৰৰ পৰা ৰাজ সাহাৰ্য হিচাপে লাভ কৰি গৈ থাকিব অধ্যক্ষ মহোদয় মই ভাবো যে শিক্ষাৰ ক্ষেত্ৰত মূল্যবোধৰ শিক্ষাৰ এক বিশেষ গুৰুত্ব আছে মূল্যবোধৰ শিক্ষাই আমাৰ দেশৰ ভৱিষ্যতৰ স্বৰূপ শিক্ষাৰ্থীসকলৰ সততা মনোবল আৰু নম্ৰতাৰ দৰে মানৱীয় গুণৰ উৎকৰ্ষতা সাধন কৰি সামাজিক নৈতিক আৰু আত্মিক মূল্যবোধৰ ভেটিক সবল কৰিব পাৰে এই শিক্ষাক আগবঢ়াই নিবলৈ সেয়েহে আমাৰ শিক্ষকসকলৰ বাবে মূল্যবোধৰ শিক্ষাৰ বিশেষ পাঠ্যক্ৰম প্ৰস্তুত কৰা আমি পোষকতা কৰিছোঁ আৰু টেট শিক্ষকসকলৰ জৰিয়তে এই মূল্যবোধৰ শিক্ষা ছাত্ৰ ছাত্ৰীলৈ সম্প্ৰসাৰিত কৰিবলৈ আমি সিদ্ধান্ত ঘোষণা কৰিছোঁ অধ্যক্ষ মহোদয় শিক্ষাৰ ক্ষেত্ৰত আমি যি গোটেইকেইটা আঁচনি লৈছোঁ আৰু কিছু আঁচনি পৰৱৰ্তী পৰ্যায়ত এডুকেশ্যন ডিচ ডিছকাছ কৰোঁতে আমি দেখা পাম এই গোটেইখিনিক আমি জ্ঞান দীপিকা নাম দিছোঁ অধ্যক্ষ মহোদয় সংহত সামাজিক সুৰক্ষা আঁচনি ছ'চিয়েল চিকিউৰিটি স্কীম ইয়াৰ ভিতৰত তিনিখন স্কীম আছে শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি উপাধ্যায় ন দশাচাৰীয়া আচাৰ্যনাং স্বতং পিতা সহস্ৰমটো পিতৃ ন মাতা গৌৰে বেন তিৰস্বতে দহজন উপাধ্যায়তকৈ এজন আচাৰ্যৰ মহত্বৰ অধিক তেনেকৈ এশজন আচাৰ্যতকৈ পিতা আৰু এহেজাৰ পিতাতকৈ মাতৃৰ মহত্ব অধিক জীৱনৰ বিয়লি বেলাত আমাৰ সমাজে জ্যেষ্ঠজনে যাতে অৱহেলা অৱমাননা বঞ্চনাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে আমাৰ চৰকাৰ সদায় দায়বদ্ধ সমাজৰ জ্যেষ্ঠসকলৰ সন্মান সুৰক্ষা দিবলৈ চৰকাৰ দায়বদ্ধ আমাৰ চৰকাৰৰ এই দৃষ্টিভংগী আগত লৈও কেইবাটাও পদক্ষেপ আমি গ্ৰহণ কৰিছোঁ যিখন সমাজৰ পিতৃ মাতৃ আৰু গুৰুজনাৰ পৰিচৰ্যা কৰাত কুটি বিচ্ৰুতি হয় সেইখন সমাজ ঈশ্বৰৰ আশীৰ্বাদৰ পৰাও বঞ্চিত হ'বলগীয়া হয় বুলি আমি বিশ্বাস কৰোঁ সেয়েহে আমি অসম কৰ্মচাৰী পিতৃ মাতৃৰ দায়িত্ব আৰু দায়বদ্ধ আৰু পৰ্যবেক্ষণ আইন প্ৰণাম আইন আমি প্ৰণয়ন কৰি চৰকাৰী কৰ্মচাৰীক বৃদ্ধ পিতৃ মাতৃৰ পৰিচৰ্যা সুনিশ্চিত কৰিবলৈ আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ ৰাজ্য চৰকাৰে কৰ্মচাৰী বৃদ্ধ পিতৃ মাতৃৰ অভিযোগ আৰু গোচৰসমূহ বিচাৰ কৰিবলৈ আমি ইতিমধ্যে প্ৰণাম আয়োগ গঠন কৰিছোঁ এজন মুখ্য আয়ুক্ত আৰু দুজন আয়ুক্তৰ অধীনত এই প্ৰণাম আয়োগে নিজৰ সন্তানৰ দ্বাৰা অৱহেলিত পিতৃ মাতৃৰ গোচৰসমূহ অনুসন্ধানৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব অহা সোতৰ ফেব্ৰুৱাৰী দুহেজাৰ ঊনৈছ চনৰ পৰা প্ৰণাম আয়োগ সক্ৰিয় হ'ব আমাৰ মুখ্য সচিব পিয়াৰীলাল অলকা দেশাই শৰ্মা আৰু যোগবালা গোহাঁইক লৈ ইতিমধ্যে প্ৰণাম আয়োগ গঠন কৰা হৈছে যোৱা বছৰ বাজেটত মই উল্লেখ কৰিছিলো যে ষাঠি বছৰৰ উদ্ধৰ প্ৰতিজন ব্যক্তিলৈ মাহিলী দুশ পঞ্চাশ টকাৰ পেঞ্চন আগবঢ়োৱা হ'ব অৱশ্যে এই আঁচনিত চৰকাৰী পেঞ্চনপ্ৰাপ্ত ব্যক্তিসকলক সামৰি লোৱা হোৱা নাই সদনৰ সদস্যসকলে নিশ্চয় মনত আছে বৃদ্ধ পেঞ্চন আঁচনিৰ মাহিলী পেঞ্চন দুশ পঞ্চাছ টকা নিৰ্ধাৰিত কৰোতে চৰকাৰখনক সমালোচনা কৰা হৈছিল অৱশ্যে সন্মানীয় সদস্যসকলৰ এই কথাও মনত আছে যে জীৱনৰ বিয়লি বেলাত ভৰি দিয়া সকললৈ মাহিলী দুশ পঞ্চাছ টকাও পূৰ্বৰ চৰকাৰে আগবঢ়োৱা নাছিল দুহেজাৰ ওঠৰ ঊনৈছ বিত্তীয় বৰ্ষলৈকে এই পন পেঞ্চন আঁচনিত অন্তৰ্ভুক্ত হিতাধিকাৰীৰ সংখ্যা আছিল সাত লাখ আৰু এই আঁচনিখনৰ ব্যয় ভাৰত চৰকাৰৰ ধনেৰে বহন কৰা হৈছিল আৰু ষ্টেট গভৰ্ণমেণ্ট কণ্ট্ৰিবিউচন ৱাজ জাষ্ট ফিফটি ৰুপিজ পঞ্চাছ টকা জনসাধাৰণৰ প্ৰতি দায়বদ্ধতা আমাৰ চৰকাৰে এই ভিত্তিহীন সমালোচনাক গুৰুত্ব নিদি দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি গ্ৰহণ কৰে এই আঁচনি ৰূপায়ণৰ দায়িত্বত থকা এই আঁচনি ৰূপায়ণৰ দায়িত্বত থকা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে ৰাজ্যখনৰ সৰ্বস্তৰৰ জ্যেষ্ঠ নাগৰিকসকলক এই আঁচনিখন সামৰি লোৱাৰ উদ্দেশ্যে ব্যাপক প্ৰচাৰ আৰু সজাগতা অভিযান আৰম্ভ কৰিছে এই বিভাগৰ ফলপ্ৰসূ প্ৰচাৰৰ বাবে ইতিমধ্যে অতিৰিক্ত ছেভেন লাখ জ্যেষ্ঠ নাগৰিকক এই আঁচনিৰ আওতালৈ অনা হয় এই পেঞ্চন আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা পূৰ্বৰ সাত লাখৰ পৰা চৈধ্য লাখলৈ বৃদ্ধি পোৱাই নহয় ৰাজ্য চৰকাৰ অনুদান পূৰ্বৰ পঞ্চাছ টকাৰ পৰা পাঁচ গুণ বৃদ্ধি কৰি দুশ পঞ্চাছ টকা প্ৰদান কৰা হৈছে অৰ্থাৎ হিতাধিকাৰীৰ সংখ্যা আৰু আঁচনিৰ উপকাৰিতা উভয় দিশতে চমকপ্ৰদ প্ৰসাৰ হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে আঁচনিখনৰ পৰা এতিয়াও কোনো লোক বাদ পৰি আছে নেকি সেই অৱশিষ্ট হিতাধিকাৰীসকলক চিনাক্ত কৰিবলৈ আঁচনিভুক্ত কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে এই ধাৰাবাহিক প্ৰক্ৰিয়াত প্ৰতি বছৰে নতুনকৈ চিনাক্ত হোৱা হিতাধিকাৰীসকলক আঁচনিৰ অন্তৰ্ভুক্ত কৰা হ'ব কেন্দ্ৰীয় চৰকাৰে সাত লাখ বৃদ্ধ পেঞ্চনত সামৰি লোৱাৰ বিপৰীতে আজি পবিত্ৰ সদনক জনাবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছো যে অসম চৰকাৰেও প্ৰায় সমসংখ্যক লোকক আমাৰ চৰকাৰৰ পুঁজিৰে বৃদ্ধ পেঞ্চনত সামৰি ল'বলৈ সক্ষম হৈছে পৰম পূজনীয় এই জ্যেষ্ঠসকলৰ প্ৰতি আমাৰ নিৰবিচ্ছিন্ন আৰু অৰ্থপূৰ্ণ এই দায়বদ্ধতা সুঁৱৰি মই চলিত বছৰত এই বৃদ্ধ পেঞ্চন আঁচনিৰ বাবে দুশ পঞ্চাশ কোটি টকাৰ আৱটন কৰিছো অধ্যক্ষ মহোদয় দুটা নতুন স্কীম আছে বিধৱা মহিলাসকললৈ তৎকালীন সাহায্য অধ্যক্ষ মহোদয় পৰিয়ালৰ মুৰব্বী অথবা মূল উপাৰ্জনকাৰী ব্যক্তিৰ হঠাৎ বিয়োগে প্ৰতি বছৰে কেইবা হাজাৰ পৰিয়ালক অধিক দৰিদ্ৰতাৰ কৰাল কাষে আগুৰি ধৰে জীৱন বীমা নথকা এনে পৰিয়াললৈ হঠাৎ নামি অহা অনতিক্ৰমে সমস্যাই পৰিয়ালটোক দৈনন্দিন জীৱনৰ প্ৰণালীটোকে দুৰো কৰি তোলে এনে অৱস্থাত বহু পৰিয়ালক দুষ্ট চক্ৰৰ কবলৰ পৰা পৰি ধৰুৱা হোৱাকে ধৰি সীমাহীন দুৰ্গতিৰ সন্মুখীন হয় প্ৰিয়জনক হেৰুওৱা এনে পৰিয়ালৰ আপোনজনৰ শূন্যতা আমি দূৰ কৰিব নোৱাৰিলে আমাৰ চৰকাৰে বিত্তীয় সহকাৰে দুৰ্ভগীয়া পৰিয়ালক নোৱাৰিলেও আমাৰ চৰকাৰে বিত্তীয় সকাহেৰে দুৰ্ভগীয়া পৰিয়ালটোক সন্মান সহকাৰে জীয়াই থকাৰ মৌলিক অধিকাৰ সুৰক্ষা দিয়াৰ মানৱীয় প্ৰয়াস আৰম্ভ কৰিব খুজিছোঁ এই উদ্দেশ্য আগত ৰাখিয়ে পূৰ্বৰ অনুকম্পামূলক নিযুক্তিৰ পৰিৱৰ্তে বৰ্তমানৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক অনুকম্পামূলক পেঞ্চন আঁচনি আগবঢ়োৱাৰ সিদ্ধান্ত লোৱা হৈছে অনুকম্পামূলক পেঞ্চন আঁচনিৰ উপাৰ্জনকাৰী ব্যক্তিৰ মৃত্যুৰ পিছতো ভুক্তভোগী পৰিয়ালৰ ব্যক্তিজনে বাকী থকা চাকৰি জীৱন সম্পূৰ্ণ দৰমাহ নিশ্চিত কৰা হৈছে অৰ্থাৎ এগেনষ্ট কম্পেচনত এপইণ্টমেণ্ট ফুল পেঞ্চন ফুল চেলাৰী পবিত্ৰ সদনক মই জনাব খুজিছোঁ যে ৰাজ্যখনৰ প্ৰায় এঘাৰশ পৰিয়ালক এতিয়ালৈকে এই অনুকম্পামূলক পেঞ্চন আঁচনিয়ে সামৰি লৈছে অধ্যক্ষ মহোদয় আমাৰ চৰকাৰে এই বিষয়টোলৈ সদায় সচেতন যে চৰকাৰী চাকৰিয়ালৰ পৰিয়ালৰ বাহিৰেও অন্যান্য পৰিয়ালৰ প্ৰতিও আৰ্থিক সুৰক্ষাৰ প্ৰসাৰ ঘটাব লাগিব লাগিব স্বামীৰ মৃত্যুৰ পঞ্চল্লিছ বছৰ অনুৰ্দ্ধৰ পত্নীৰ বাবে আমাৰ চৰকাৰে এখন নতুন আঁচনি প্ৰৱৰ্তন কৰিব খুজিছে স্বামীৰ বিয়োগৰ পিছত পঞ্চল্লিছ বছৰৰ অনুৰ্দ্ধ পত্নীক আমি তৎকালীনভাৱে তেওঁলোকৰ হাতত পঁচিছ হাজাৰ টকা তুলি দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছোঁ তাৰমানে এতিয়া এ পি এল বি পি এল নাই যিকোনো মহিলাৰ মৃত্যু হ'লে পঞ্চল্লিছ বছৰ তলত তেওঁলোকক আমি উইডিন এ মান্থ টুৱেণ্টি ফাইভ থাউজেণ্ড ৰুপিজ তেওঁলোকৰ হাতত ইন্দিৰা মিৰি সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি আমি ইউনিভাৰ্চেলাইজ অল্ড এজ কৰিলো এইবাৰ আমি ইন্দিৰা মিৰি ডাঙৰীয়াৰ নামত সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি আৰম্ভ কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় বিধৱা পত্নীলৈ তৎকালীনভাৱে পঁচিছ হাজাৰ টকা আগবঢ়োৱাৰ উপৰিও ষাঠি বছৰ বয়স পৰ্যন্ত স্বামীহাৰা মহিলাই দুশ পঞ্চাছ টকাৰ মাহিলী পেঞ্চন লাভ কৰিব ষাঠি বছৰ পাৰ হোৱাৰ লগে লগে তেওঁলোকক বৃদ্ধ পেঞ্চনত সামৰি ল'ব তাৰমানে মৃত্যুৰ লগে লগে পঁচিছ হাজাৰ টকা আৰু প্ৰতিটো মাহত আঢ়ৈশ টকা ইউনিভাৰ্চেলাইজ অল্ড এজ হৈ গ'ল এইবাৰ উই আৰ মুভিং টুৱাৰ্ড ইউনিভাৰ্চেলাইজ অব উইডো পেঞ্চন তাৰমানে সকলো বৃদ্ধই এই পাব অধ্যক্ষ মহোদয় এই মহিলা সবলীকৰণৰ বাবে এই আৰম্ভ কৰা এই মহান আঁচনিখন মহান শিক্ষাবিদ শ্ৰীমতী ইন্দিৰা মিৰিৰ নামত উৎসৰ্গা কৰিবলৈ পাই মই আনন্দিত হৈছোঁ দুহেজাৰ ঊনৈছ বিছ বৰ্ষৰ বাজেটত তৎকালীন পৰিয়াল সাহায্য আঁচনিৰ অধীনত চল্লিছ হাজাৰ পৰিয়ালক সামৰি লোৱাৰ লক্ষ্যৰে এশ ছয়ত্ৰিছ কোটি টকাৰ পুঁজি নিৰ্ধাৰণ কৰা হৈছে এনে ব্যৱস্থাৰ লগতে সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনিৰ অধীনত দুই দশমিক চাৰি লাখ সদ্য স্বামীহাৰা মহিলাৰ আৰ্থিক সংকনৰ মোচনত সহায়ক হ'ব ইন্দিৰা মিৰিৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি নামে এই আঁচনিখন জনা জনা হ'ব টু পইণ্ট ফ'ৰ লেখ আঢ়ৈ লাখ বিধ বা মহিলা এই আঁচনিটোৰ জৰিয়তে উপকৃত হ'ব দীনদয়াল দিব্যাংগ সাহায্য আঁচনি অধ্যক্ষ মহোদয় দুই হাজাৰ ওঠৰ ঊনৈছ বৰ্ষৰ বাজেটত মই উল্লেখ কৰিছিলোঁ যে দীনদয়াল দিব্যাংগ আঁচনিৰ অধীনত প্ৰতিজন দিব্যাংগই মাহিলীয়ে এক হাজাৰ টকা জলপানী লাভ কৰিব দীনদয়াল দিব্যাংগ সাহাৰ্য যোজনাৰ অধীনত প্ৰতি মাহে এক হাজাৰ টকাকৈ বছৰি বাৰ হাজাৰ টকা অসমৰ দিব্যাংগসকললৈ আগবঢ়োৱা হৈছে ওঠৰ বছৰ অনুৰ্দ্ধ দিব্যাংগসকলৰ বাবে পিতৃ মাতৃ একাউণ্টৰ জৰিয়তে এই ধন আৰু ওঠৰ বছৰ অতিক্ৰম কৰিলে তেওঁলোকৰ বেংক একাউণ্টত আমি এই ধন জমা দিওঁ এই পৰ্যন্ত সমগ্ৰ দেশৰ ভিতৰতে দিব্যাংগসকলৰ বাবে অসমে গ্ৰহণ কৰা এই আঁচনি অন্যতম বৃহৎ আঁচনিৰূপে পৰিগণিত হৈছে মই সদনত জনাবলৈ পাই অত্যন্ত আনন্দিত যে এই পৰ্যন্ত ওৱান পইণ্ট ফিফটিন লাখ এক কোটি পোন্ধৰ লাখ দিব্যাংগ ছৰি এক লাখ পোন্ধৰ হাজাৰ এক লাখ পোন্ধৰ হাজাৰ দীনদয়াল দিব্যাংগই এই দীনদয়াল আঁচনিৰ সুবিধা পাইছে আৰু যেতিয়ালৈকে সমাজৰ শেষৰজন দিব্যাংগ ভাতৃ ভগ্নীক এই আঁচনিত সামৰি লোৱা নহয় তালৈকে এই আমাৰ অভিযান স্তব্ধ নহয় বৰ্তমানলৈ বছৰি আমি এশ আঠত্ৰিছ কোটি টকা খৰচ কৰিছোঁ আৰু এই বছৰৰ পৰা এই আঁচনিৰ ধন আমি দুশ কোটিলৈ বৃদ্ধি কৰিছোঁ যাতে আৰু অধিক দিব্যাংগজনক আমি এই আঁচনিত সামৰি ল'ব পাৰোঁ অধ্যক্ষ মহোদয় আমাৰ সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই কেবিনেটত এটা প্ৰস্তাৱ আগবঢ়াইছিল যে দিব্যাংগজনৰ লগতে ট্ৰেন্সজেণ্ডাৰসকলকো এই আঁচনিত সামৰি ল'ব লাগে গতিকে আজিৰ সদনতে আমি আঁচনি কৰিছোঁ যে দিব্যাংগসকলৰ লগতে ট্ৰেঞ্চজেণ্ডাৰসকললৈকেও এই আঁচনিৰ আমি সুবিধা আগবঢ়াম অধ্যক্ষ মহোদয় বহুত সময়ত আমাক কোৱা হয় যে আগতে ঘোষণা কৰা আঁচনিবিলাক হ'লনে নাই গতিকে মই আগত কি হৈছে আৰু আমি কি কৰিব খুজিছোঁ দুইটা ডাটাই সদনত মই প্ৰতিস্থাপন কৰাৰ চেষ্টা কৰিছোঁ সংখ্যালঘু সম্প্ৰদায়ৰ কন্যা সন্তানলৈ জলপানী প্ৰদান আঁচনি অধ্যক্ষ মহোদয় দুহেজাৰ ঊনৈশ বৰ্ষৰ বাজেটত সংখ্যালঘু সম্প্ৰদায়ৰ কন্যা সন্তানসকলক সামৰি আমি জলপানী প্ৰদান আঁচনি ঘোষণা কৰিছিলো সংখ্যালঘু সম্প্ৰদায়ৰ সকলো কন্যা সন্তানকে সামৰি লোৱাটোৱে আছিল আমাৰ লক্ষ্য সংখ্যালঘু কন্যা সন্তানক উচ্চ শিক্ষাৰ প্ৰতি আগ্ৰহী কৰোৱা আৰু উচ্চ শিক্ষাত জলপানী প্ৰদানেৰে আনুষ্ঠানিক শিক্ষাৰ পৰা তেওঁলোক যাতে আঁতৰি নাযায় তাৰ প্ৰতি বিশেষ প্ৰচেষ্টা লোৱা হৈছে এই আঁচনিখন আমি যোৱা বছৰ আৰম্ভ কৰিব পৰা নাছিলোঁ কিন্তু এতিয়া কেবিনেটত তাৰ গাইডলাইন প্ৰস্তুত কৰা হৈছে আৰু ঊনৈছ বিছ চনত এই আঁচনিখন আমি আৰম্ভ কৰিম আৰু তাৰ বাবে এই আঁচনিখনৰ বাবে মই দুশ কোটি টকাৰ বাজেট আৱৰ্টন কৰিছোঁ অধ্যক্ষ মহোদয় বিকাশৰ সুস্থিৰ প্ৰতি অটুট ৰাখি ৰাজ্যখনক অগ্ৰগামী কৰাৰ ওপৰত চাৰিখন আঁচনি পৰিপূৰকভাৱে পৰম্পৰাৰ অংগাংগী ৰূপত আগুৱাই নিব লাগিব দিব্যাংগ ভাতৃভতীসকল আমাৰ শিশুসকল বৈধব যাতনাৰ মূৰ পাতি লোৱা মহিলাসকল আৰু জীৱনৰ সন্ধ্যা বেলাত অকলশৰীয়া হৈ পৰা জ্যেষ্ঠসকলৰ স্পৰ্শকাতৰ সমস্যাসমূহ সমাধান কৰি এখন সুন্দৰ সমাজ গঢ়ি ব্যক্তি আৰু পৰিয়াল বিকাশৰ পথত হেঙাৰ হৈ থিয় দিব দিয়া প্ৰতিবন্ধকাসমূহ দূৰ কৰিব পৰা যাব যাব বুলি মই আশাবাদী অধ্যক্ষ মহোদয় বিস্তাৰিত কনকলতা মহিলা সবলীকৰণ যোজনা মই কিয় বিস্তাৰিত বুলি কৈছো আপোনালোকে পৰৱৰ্তী পৰ্যায়ত অনুভৱ কৰিব পাৰিব বিগত দুহেজাৰ ওঠৰ চনৰ এক এপ্ৰিলত মহিলাৰ এক লাখ আত্মসহায়ক গোটৰ লক্ষ্য হিচাপে লৈ কনকলতা মহিলা সবলীকৰণ যোজনাৰ শুভাৰম্ভ কৰা হয় আৰু ইয়াৰ প্ৰাৰম্ভিক ব্যয়ৰ বাবে দুশ পঞ্চাশ কোটি টকা ধাৰ্য কৰা হৈছিল দুহেজাৰ ওঠৰ ঊনৈশ বৰ্ষত এই আঁচনিৰ যোগেদি অতিৰিক্ত ছাব্বিছ হাজাৰ আত্মসহায়ক গোটক সামৰি ল'বলৈ নতুনকৈ পয়ষষ্ঠি কোটি টকা সংযোজন কৰি এই আঁচনিখন সম্প্ৰসাৰণ কৰা হৈছিল আৰু এতিয়া আঁচনিখনৰ মুঠ বেয়াৰ পৰিমাণ হ'লগৈ থ্ৰী হাণ্ড্ৰেড ফিফটিন ক্ৰ'ৰ্ছ তাৰমানে এতিয়া আমি আত্মসহায়ক গোটবিলাকক যি পঁচিছ হাজাৰ টকাকৈ দিছিলোঁ কনকলতাৰ জৰিয়তে তাত আমি এতিয়ালৈকে থ্ৰী হাণ্ড্ৰেড ফিফটিন ক্ৰ'ৰ্ছ আমি খৰচ কৰিব পাৰিছোঁ অধ্যক্ষ মহোদয় আজি পৰ্যন্ত আমি মুকলি কৰি দিছোঁ আজি পৰ্যন্ত এক দশমিক বত্ৰিছ লাখ আত্মসহায়ক গোটলৈ এশ চৌৰাশী দশমিক ঊনানব্বৈ কোটি টকা সাহায্য প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত ৰাজ্যৰ নন ইণ্টেনশ্বিপ ডেভেলপমেণ্ট ব্লকৰ অধীনত সাতান্নব্বৈ হাজাৰ তিনিশ এসত্তৰটা আত্মসহায়ক গোটে দহ হাজাৰ টকা আৰু ইণ্টেনশ্বিপ ডেভেলপমেণ্ট ব্লকত পঁয়ত্ৰিছ হাজাৰ এঘাৰটা আত্মসহায়ক গোটে পঁচিছ হাজাৰ টকাকৈ পুনৰ আৱৰ্তনীয় পুঁজি লাভ কৰিছে অৱশিষ্ট পুঁজি মুকলি কৰি দিয়াৰ বিভিন্ন পৰ্যায়ত আছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিকাশৰ যোগেদি এই আঁচনিখন ৰূপায়ণ কৰা হৈছে পঞ্চসূত্ৰ কাৰ্যক্ৰমৰ মূল নীতিসমূহৰ অনুকৰণ কৰা নকৰাৰ ওপৰত নজৰ ৰখা হৈছে মহাদয় মহোদয় এই আঁচনিখনৰ ফলপ্ৰসূতাৰ ওপৰত আলোকপাত কৰিবলৈ গৈ মই নাৰী সবলীকৰণৰ দিশত আঁচনিখনৰ এখন সফলতাৰ কাহিনী উপস্থাপন কৰিব খুজিছোঁ অধ্যক্ষত আমিতো টকা দিওঁ কিন্তু ফিল্ডত তাত ট্ৰেকশ্যন আছেনে নাই এই আঁচনিবিলাকে সহায় কৰিছেনে নাই তাৰ এটা মই সৰু উদাহৰণ মাননীয় আমাৰ অতুল বৰা ডাঙৰীয়াৰ সমষ্টিৰ পৰাই মই দেখুৱাব খুজিছোঁ অধ্যক্ষ মহোদয় জাজৰী জাপৰি পথাৰ বিনা পানী আত্মসহায়ক গোট পূব কাজিৰঙা গ্ৰাম পঞ্চায়ত পশ্চিম গোলাঘাট বি এম ইউ বোকাখাট উল্লেখেৰে আঁচনিখনে গ্ৰাম্য মহিলাৰ মহিলাসকলৰ জীৱনৰ ওপৰত সুদূৰ পেলোৱা সুদূৰ প্ৰসাৰ্ষীৰ প্ৰভাৱৰ কথা উনুকিয়াব খুজিছোঁ এই আত্মসহায়ক গোটে মৌ পালনত দীৰ্ঘদিন ধৰি জড়িত হৈ আছিল কনকলতা মহিলা সবলীকৰণ আঁচনিৰ অধীনত গোটটোৰ সদস্যসকলে পঁচিছ হাজাৰ টকাৰ পুনৰ আৱৰ্তনীয় পুঁজি লাভ কৰে এই ধনেৰে তেওঁলোকে নতুনকৈ দহটা মৌ প্ৰতিপালনৰ বাকচ কিনিবলৈ সক্ষম হয় আজি এই গোটটোৰ প্ৰতিগৰাকী সদস্যই মৌজোল বিক্ৰী কৰি মাহেকত দুই হাজাৰ টকা উপাৰ্জন কৰিছে জাপৰি পথাৰ বিনা পানী আত্মসহায়ক গোটৰ সদস্যসকলে এতিয়া তেওঁলোকৰ মৌ পালনৰ আন্তঃগাঁথনিৰ উন্নয়ন সাধন কৰিবলৈ বিচাৰে আৰু তেওঁলোকে অধিক দক্ষতা বৃদ্ধিৰ প্ৰশিক্ষণ ল'বলৈ আবেদন কৰিছে আৰু ব্যৱসায় বৃদ্ধি কৰিবলৈ বেংকৰ লগত কথা পাতিছে আজি আমাৰ অসমৰ গাঁওসমূহৰ এক লাখ বত্ৰিশ হাজাৰ আত্মসহায়ক গোটৰ সফলতাৰ এইটো মাত্ৰ এটা সৰু উদাহৰণ অধ্যক্ষ মহোদয় অসমৰ গ্ৰাম্য মহিলাসকলৰ ওচৰৰ তেওঁলোকৰ চৰণত মই প্ৰণীপাত কৰিছোঁ আৰু তেওঁলোকৰ কৰ্ম উদ্যম দেখি মই উৎসাহিত হৈছোঁ অধ্যক্ষ মহোদয় আমি সিদ্ধান্ত লৈছোঁ যে দুই হাজাৰ ঊনৈশ আৰু বিশ চনত যি তেইছ হাজাৰ আত্মসহায়ক গোটেই ৰিভলভিং ফাণ্ড পাইছিল তেওঁলোকক এইবাৰ আমি পঞ্চাছ হাজাৰ টকা ছাবচিডি আগবঢ়াম আমি আগুৱাই লৈ যাম গ্ৰুপটোক আৰু তেওঁলোকে যেতিয়া বেংকৰ পৰা লোন ল'ব সেই লোনৰো আমি তিনি শতাংশ সুদৰ দায়িত্ব ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব তাৰমানে পঁচিছ হাজাৰ টকা ৰিভলভিং ফাণ্ড পাইছিল এইবাৰ তেওঁলোকে এক লাখ টকা বেংকত লোন পাব ফিফটি থাউজেণ্ড ৰাজ্য চৰকাৰে ছাবচিডি দিব আৰু বেংকক তেওঁলোকে বেংকৰ পৰা পঞ্চাছ হাজাৰ ল'ব ৰাজ্য চৰকাৰে ফিফটি থাউজেণ্ড দিব পঁচিছ হাজাৰ টকাকৈ এক লাখ হ'ব আৰু যি পঞ্চাছ হাজাৰ টকা লোন ল'ব তাৰো তিনি পাৰ্চেণ্ট আমি বহন কৰিম অধ্যক্ষ মহোদয় তাৰ উপৰিও নতুনকৈ এইখিনি হ'ল যোৱা বছৰে পুৱাখিনি পঁচিছৰ পৰা পঞ্চাছত যাব কিন্তু নতুনকৈ আমাৰ প্ৰত্যেকৰ সমষ্টিত আৰু ফাইভ হাণ্ড্ৰেড গ্ৰুপ তেষত হাজাৰ আৰু নতুন মহিলা আত্মসহায়ক গোটক আমি পঁচিছ হাজাৰ টকা আঁচনিৰ অধীনত আনিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অধ্যক্ষ মহোদয় এই আঁচনিৰ অধীনত আমি তিনিশ কোটি টকা এই বছৰ বাজেটত ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখনৰ জনজীৱনক বিশিষ্ট মানৰ আৰু ব্যৱসায়ী চিকিৎসা সেৱা প্ৰদান কৰাটো ব্যয়সাধ্য চিকিৎসা সেৱা প্ৰদান কৰাটো আমাৰ চৰকাৰৰ অৱশ্য পালনীয় কৰ্তব্য জনসাধাৰণৰ জটিল ৰোগৰ স্বাস্থ্যসেৱা উপলব্ধ কৰোৱাৰ ক্ষেত্ৰত দুহেজাৰ ষোল্ল সোতৰ বাজেটত আমাৰ চৰকাৰে ৰাজহুৱা আৰু ব্যক্তিগত খণ্ডৰ অংশগ্ৰহণেৰে এক সামুদায়িক সামাজিক স্বাস্থ্যসেৱাৰ নিশ্চিত আঁচনি ঘোষণা কৰিছিল এই আঁচনিখন অটল অমৃত অভিযান নামেৰে আমাৰ দূৰদৰ্শী নেতা অটল বিহাৰী বাজপেয়ীৰ নামত গ্ৰহণ কৰা হৈছিল বাৰ্ষিক পাঁচ লাখ বা তাতকৈ কম আয়ৰ বেয়ৰ পৰিয়ালৰ ক্ষেত্ৰত নগদ চিকিৎসাবিহীন সেৱা প্ৰদানেৰে এই আঁচনিখন কম সময়ৰ ভিতৰতে জনপ্ৰিয় হৈ উঠিছে এই সদন অৱগত যে এই আঁচনিৰ অধীনত এতিয়ালৈকে কেঞ্চাৰ হাৰ্ট এটেক নিউনেটেল আৰু কিডনী আৰু ফায়াৰ বাৰ্ণ ইঞ্জুৰি এইকেইটাৰ ক্ষেত্ৰতহে দুই লাখ টকা প্ৰদান কৰা হয় আৰু বৰ্তমানলৈকে বাইশ হাজাৰ লোক এই আঁচনিৰ অধীনত উপকৃত হৈছে অধ্যক্ষ মহোদয় এই অটল অমৃত অভিযানৰ উদ্বোধনৰ দিনৰ পৰাই জনতাৰ এনে অনুৰোধ আহি আছিলে যে ৰোগৰ লিষ্টখন বঢ়াব লাগে ছয়টা আঁচনিৰ পৰা আৰু বঢ়াব লাগে অধ্যক্ষ মহোদয় এই বছৰৰ পৰা যিকোনো বেমাৰ হ'লে যদি আই চি ইউত থাকে কেঞ্চাৰ নহ'লেও হ'ব কিডনী নহ'লেও হ'ব যিকোনো বেমাৰত যদি আই চি ইউত থাকে এই অটল অমৃত অভিযানৰ সুবিধা লাভ কৰিব পাৰিব তাৰমানে আই চি ইউত থকা পেচেণ্টসকলে এতিয়া দুই লাখ টকালৈকে তেওঁলোকে অটল অমৃত অভিযানৰ পৰা লাভ কৰিব দ্বিতীয়তে অধ্যক্ষ মহোদয় যিকোনো শিশুৰ অপাৰেচন অৰ্থাৎ শিশুৰ চিকিৎসা আৰু অস্ত্ৰোপচাৰ ক্ৰিটিকেল কেয়াৰ পেডিয়েট্ৰিক আৰু পেডিয়েট্ৰিক চাৰ্জাৰী বাৰ বছৰৰ শিশুৰ যিকোনো অপাৰেচন হ'লে এতিয়াৰ পৰা অটল অমৃত অভিযানৰ সহায় লাভ কৰিব পাৰিব তৃতীয়তে অধ্যক্ষ মহোদয় আমাৰ বন মেৰু ট্ৰান্সলে ট্ৰান্সপ্লেণ্টেশ্যন অৰ্থাৎ কেঞ্চাৰৰ হয় কিন্তু বন মেৰু কেতিয়াবা কেঞ্চাৰৰ লগত যোগাযোগ নাথাকে বন মেৰুত আহিব আৰু এটা অধ্যক্ষ মহোদয় এক্সিডেণ্ট হ'লে আমি কি কৰিম আগত অটল অমৃত অভিযানত এক্সিডেণ্টটো নাছিলে কিন্তু বা যান বাহনৰ দুৰ্ঘটনা সদায় হৈ থাকে এতিয়া অল কাইণ্ড অফ এক্সিডেণ্ট কেয়াৰ ট্ৰমা অটল অমৃত অভিযানৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ ৰোগীসকলক আয়ুস্মান ভাৰত ইতিমধ্যে আৰু বিস্তাৰিত অটল অমৃত অভিযান আঁচনিখনে দৰিদ্ৰ আৰু মধ্যবিত্ত শ্ৰেণীৰ এক দুজন সংখ্যক লোকক সামৰি লব ইয়াৰ দ্বাৰা আমি এই কথা নিশ্চিত কৰিম আমাৰ সমাজৰ আটাইতকৈ দুৰ্বল অংশটোৰ জনসাধাৰণে তেওঁলোকৰ প্ৰিয়জনৰ বাবে মান বিশিষ্ট চিকিৎসাৰ সেৱা বিচাৰি কাৰো যাতে দুৱাৰে দুৱাৰে ঘূৰি ফুৰিব নালাগে অধ্যক্ষ মহোদয় অটল অমৃত অভিযানৰ বাবে এইবাৰ মই বাজেটত দুশ কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় চাহ জনগোষ্ঠীৰ বাবে কল্যাণমুখী আঁচনি মাননীয় অধ্যক্ষ মহোদয় আপোনালোকে সকলোৱে জানে যে এই চৰকাৰে দায়িত্ব লোৱাৰ পৰা কিবা এটা যদি কাম কৰিছে আমি কনচেনট্ৰেটেডলি আৰু একেবাৰে দৃঢ় মন লৈ অসমৰ চাহ জনগোষ্ঠীৰ কল্যাণৰ বাবে আমি প্ৰথম দিনটোৰ পৰাই কাম কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় অৰ্থনৈতিক ডিজিটেলাইজেচনৰ প্ৰতি ৰাজ্য আৰু কেন্দ্ৰ এই দুয়োখন চৰকাৰ অত্যন্ত আগ্ৰহী এই প্ৰচেষ্টাৰ এখন উপযুক্ত মঞ্চ হ'ল চাহ বাগান এলেকা চাহ শ্ৰমিকসকলৰ মজুৰি ভাট্টা বোনাছ আদিত বৰ্তমানে প্ৰত্যক্ষভাৱে তেওঁলোকৰ বেংক একাউণ্টত জমা হয় বৰ্তমানৰ সাত লাখতকৈ অধিক চৰ্ম চৰকাৰী কৰ্মচাৰীয়ে বেংক ব্যৱস্থাৰ আওতালৈ আহিব পাৰিছে দুহেজাৰ সোতৰ বছৰত আমি চাহ জনজাতিৰ আৰ্থিক অন্তৰ্ভুক্তিকৰণৰ প্ৰয়াসক অধিক শক্তিশালী কৰিবলৈ চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা আ আৰম্ভ কৰিছিলোঁ এই আঁচনিৰ জৰিয়তে দুহেজাৰ ওঠৰ চনৰ জানুৱাৰী মাহৰ প্ৰথম পৰ্যায়ত অসমৰ ছাব্বিছখন জিলাৰ সাতশ বাৱন্নখন বাগিচাৰ সাত লাখতকৈও অধিক চাহ শ্ৰমিকৰ একাউণ্টত আমি টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ আমি জমা দিছিলোঁ যাতে তেওঁলোকে বেংকৰ লেনদেন অব্যাহত ৰাখিব পাৰে অধ্যক্ষ মহোদয় দুই হাজাৰ ঊন ঊনৈছ চনৰ যোৱা আমি কিছুদিন আগতে ফৰ্ম বিতৰণ কৰিছিলোঁ এতিয়া দুই হাজাৰ ঊনৈছ চনৰ ফিফটিন ফেব্ৰুৱাৰীত তাৰমানে অহা পোন্ধৰ ফেব্ৰুৱাৰীত অসমৰ নতুনকৈ আকৌ প্ৰায় আঠ লাখ চাহ বাগিচাৰ শ্ৰমিকৰ বেংক একাউণ্টত আমি আঢ়ৈ হেজাৰ টকা কৰি আকৌ জমা দিম ফিফটিন ফেব্ৰুৱাৰীত আমি আঠ লাখ চাহ বাগিচাৰ শ্ৰমিকৰ একাউণ্টত আমি আঢ়ৈ হাজাৰ টকাকৈ জমা কৰিম তাৰ উপৰিও এই একাউণ্টবিলাকক আমি প্ৰধানমন্ত্ৰী জীৱনজ্যোতি যোজনা আৰু সুৰক্ষা বীমা যোজনাৰ লগত লিংক কৰিব খুজিছোঁ যাতে এক্সিডেণ্ট আৰু ডেথ হ'লে তেওঁলোকে দুই লাখ টকাৰ বেনিফিট পায় অধ্যক্ষ মহোদয় অসম চাহ নিগমৰ অধীনস্থ কৰ্মচাৰীসকলৰ ওজৰ আপত্তি দুখদূৰূশতাৰ কথা বিগত সময়ছোৱাত কোনেও কাণ নিদিলে অৱশ্যে মই ঘোষণা কৰিবলৈ পাই গৌৰান্নিত যে দুহেজাৰ ওঠৰ ঊনৈছ চনৰ বাৰ্ষৰ বাৰ্ষিক বাজেটত প্ৰদান কৰা প্ৰতিশ্ৰুতি অনুসৰি আমাৰ চৰকাৰে চাহ নিগমৰ ষোল্ল হাজাৰ এশ তেত্ৰিছগৰাকী অৱসৰপ্ৰাপ্ত শ্ৰমিক কৰ্মচাৰী প্ৰভিডেণ্ট ফাণ্ড গ্ৰেচুৱেটি বকেয়া দৰমহা বনাছ আদিৰ বাবে নিৰান্নব্বৈ কোটি টকা মুকলি কৰি দিছে মই এই কথাবোৰ এইকাৰণে কৈছোঁ যে সততাই অভিযোগ উঠে যে আগৰ এনাউন্সমেণ্টবিলাক কি হ'ল গতিকে আমাৰ পবিত্ৰ সদনক মই এখন ৰিপৰ্ট কাৰ্ডো লগে লগে দি আছোঁ যে নহয় আগৰ কামবিলাকো হৈছে অধ্যক্ষ মহোদয় এতিয়া আমি আৰু আগলৈ যাব খুজিছোঁ মোৰ হৃদয়ক চুই যোৱা কেতবোৰ কথা প্ৰকাশ কৰিব ওলাইছোঁ এই পবিত্ৰ সদনক জনাবলৈ পাই মই অতিশয় আনন্দিত যে বিগত বৰ্ষত ঘোষণা কৰাৰ দৰে আমি পাঁচশ ঊনপঞ্চাশখন বাগিচাৰ শ্ৰমিক লাইনত পথত পেভাৰ ব্লক বহোৱাৰ ব্যৱস্থা আৰম্ভ কৰিছো যাতে শ্ৰমিক আৰু তেওঁলোকৰ পৰিয়ালৰ সদস্যসকলে যাতায়ত কৰিব পাৰে স্বাস্থ্যকৰ আৰু নিৰাপদ পৰিৱেশত বাস কৰিব পাৰে এই উদ্দেশ্যে ইতিমধ্যে আমি পাঁচশ একত্ৰিশ কোটি টকা আৱণ্টন দিছো মহাশয় স্বাধীনতাৰ পিছত চাহ বাগিচাৰ শ্ৰমিক লাইনৰ পকী পথেৰে সংযোজিত কৰিবৰ বাবে যিকোনো চৰকাৰে লোৱা এয়া প্ৰথম পদক্ষেপ আমি এই কাৰ্যৰ দ্বাৰা প্ৰকৃতাৰ্থত চাহ জনজাতিসকলক সেৱা কৰিবলৈ পাই নিজক ধন্য মানিছো আমি এই আঁচনিৰ অধীনত আৰু অধিক বাগানৰ লেবাৰ লাইন পকী কৰিম আৰু যদি লেবাৰ লাইনবোৰ বাগানৰ পকীকৰণৰ সম্পূৰ্ণ হৈছে এইবাৰ এই আঁচনিখন আমি গাৰ্ডেনৰ পৰা ডিভিজনলৈ আমি সম্প্ৰসাৰণ কৰিম তাৰমানে অকল এতিয়া বাগিচাত দি আছিলো এইবাৰ এই ডিভিজন বিলাকো সামৰি লব অধ্যক্ষ মহোদয় চাহ বাগিচাৰ কাম কাজত মহিলাসকলে অগ্ৰণী ভূমিকা পালন কৰে আমাৰ চৰকাৰে গৰ্ভৱতী আৰু নৱজাতক শিশুৰ শ্ৰমিকক বিশেষভাৱে সহায় কৰি আহিছে আৰু এই সম্বন্ধীয় আঁচনি সফলতাৰে ৰূপায়ণ কৰি আহিছে আন এক ঐতিহাসিক পদক্ষেপ অনুসৰি আমি চাহ বাগিচাৰ এলেকাত অফ্টাচিখন ভ্ৰাম্যমান হাস্পতাল গোট কাৰ্যক্ষম কৰি তুলিছো আৰু শিশু আৰু মাতৃৰ মৃত্যুৰ হাৰ বাৰুকৈ হ্ৰাস কৰিছে অধ্যক্ষ মহোদয় কেপিটেলাইজিং অন দিছে মই এই বছৰ অসমৰ চাহ জনজাতি লোকৰ বাবে কিছু আৰু আঁচনি অতি পবিত্ৰ মনেৰে আগবঢ়াব খুজিছো অধ্যক্ষ মহোদয় আগন্তুক বিত্তীয় বৰ্ষত বিশ লাখ হিতাধিকাৰীক সামৰি চাৰি লাখ পৰিয়ালক আমি চাহ বাগিচাত বিনামূলীয়া চাউল যোগান ধৰাৰ সিদ্ধান্ত লৈছো ৰাইচ উইল বি প্ৰভাইডেড ফ্ৰী অফ কষ্ট টু দা টি গাৰ্ডেন লেবাৰ তেওঁলোকে তিনি টকাও দিব নালাগে দুই টকাও দিব নালাগে এক টকাও দিব নালাগে আমি অসমৰ চাৰি লাখ চাহ বাগিচাৰ বিশ লাখ লোকলৈ বিনামূলীয়াকৈ আমি চাউলৰ যোগান ধৰিম আৰু অধ্যক্ষ মহোদয় এই আঁচনিখনো আমি এপ্ৰিলৰ পৰা আৰম্ভ নকৰোঁ এক মাৰ্চৰ পৰাই আৰম্ভ কৰিম অধ্যক্ষ মহোদয় নিমখ সাম্ৰাজ্যবাদী শাসন ব্যৱস্থাৰ অধ্যক্ষ মহোদয় আমাৰ সদনত আমি বহুত দিন আলোচনা কৰিছো যে চল্ট খুব আপোনালোকে গুৰুত্ব সহকাৰে শুনিব যে নিমখ সাম্ৰাজ্যবাদী শাসন ব্যৱস্থাৰ শোষণ আৰু নিপীড়নৰ এক ৰূপক আছিল যদিও ব্ৰিটিছসকলে আমাৰ দেশ এৰি বহুদিন আগত গুচি গ'ল সেই শোষণ আৰু নিপীড়নৰ বিশেষকৈ অসমৰ চাহ বাগিচাসমূহত এতিয়াও ৰৈ গ'ল নিৰ্জলীকৰণৰ পৰা ৰক্ষা কৰাৰ উপায় হিচাপে বাগিচাবাসীক ৰঙা চাহৰ সৈতে নিমখ সেৱন কৰা প্ৰথা ব্ৰিটিছসকলে দেখুৱাই গৈছিল মাত্ৰাধিক নিমখ খোৱাৰ ফলত চাহ জনজাতিৰ লোকসকল উচ্চ ৰক্তচাপ হৃদয়যন্ত্ৰ ৰোগ আদি নানা ৰোগত আক্ৰান্ত হৈ মৃত্যু পৰ্যন্ত আঁকোৱালি ল'বলগীয়া হয় এই ক্ষেত্ৰত অসমৰ স্বাস্থ্য আৰু পৰিকল্পনা বিভাগে সজাগতা সৃষ্টি কৰিবলৈ অলেগ যত্ন কৰি আহিছে যদিও চেনী এতিয়াও চাহ শ্ৰমিকৰ বাবে দুপ্ৰাপ্য হৈয়ে আছে নিয়তিৰে এক নিষ্ঠুৰ পৰিৱেশ যে যি চাহ জনগোষ্ঠীৰ লোকৰ হাতৰ পয়সেৰে সমগ্ৰ বিশ্বৰ জনগনে ৰাতিটো মাধুৰ্য ভৰা পুৱাই দিয়ে সেই চাহ শ্ৰমিকসকলৰ বহুতেই একাপ চাহৰ মধুৰতাখিনিও পান কৰিব পৰা নাই এই কথা সুনিশ্চিত কৰিবলৈ আমি সিদ্ধান্ত লৈছো যে চাহ শ্ৰমিকৰ পাকঘৰত চেনি সোমাবই লাগিব চল্ড হেজ টু বিপ্লেচ বাই চুগাৰ আৰু সেইকাৰণে অসমৰ প্ৰতিটো চাহ জনগোষ্ঠীৰ পৰিয়ালক আমি মাহত দুই কেজিকৈ বিনামূলীয়া চেনি আগবঢ়াবলৈ সিদ্ধান্ত লৈছো দুই কেজি চেনি চাউল বিনামূলীয়া আৰু দুই কেজি চেনী বিনামূলীয়া চল্ট হেজ টু বি ৰিপ্লেছ বাই চুগাৰ আৰু বহু দিনৰ পৰা দুই হাজাৰ ছয় চনত হেল্থ মিনিষ্টাৰ হোৱাৰ পৰাই এইটো মোৰ এক ডিটাৰ মাইণ্ড এফৰ্ট আছিল কৰা নাছিলোঁ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰৰ দিনত এই আঁচনিখন চাহ শ্ৰমিক ৰাইজৰ ওচৰত আগবঢ়াই দি মই গৌৰৱ অনুভৱ কৰিছোঁ অধ্যক্ষ মহোদয় চাহ বাগিচাৰ এলেকাৰ যুৱকসকলৰ বাবে এটা আমি নতুন আঁচনি ঘোষণা কৰিব খুজিছোঁ অসমৰ চাহ বাগিচা অঞ্চলৰ দহ হাজাৰ যুৱকক এইবাৰ আমি পঁচিছ হাজাৰ টকা কৰি প্ৰতিজন যুৱকক আমি সহায় কৰিব খুজিছোঁ উইল গিভ টুৱেণ্টি ফাইভ থাউজেণ্ড ৰুপিজ টু টেন থাউজেণ্ড আন এমপ্লয়ড ইউথ অফ টি গাৰ্ডেন তাৰ লগে লগে প্ৰতিজন ল'ৰাৰ নামত চৈধ্য হাজাৰ টকা খৰচ কৰি আমি তেওঁলোকক স্কিল ট্ৰেইনিং দিম আৰু পঁচিছ হাজাৰ টকা দিম যাতে তেওঁলোকে এটা সৰু হ'লেও ব্যৱসায় আৰম্ভ কৰিব পাৰে আৰু টেন থাউজেণ্ড ইউথ দহ হাজাৰ ইউথ এই আঁচনিৰ অধীনত সামৰি ল'ব অধ্যক্ষ মহোদয় চাহ জনজাতিৰ পাঁচশ গাড়ী পাঁচশগৰাকী যুৱকক এ এন এম আৰু জি এন এমৰ প্ৰশিক্ষণ দিয়া হ'ব আৰু তেওঁলোকক জলপানীৰ ব্যৱস্থা কৰা হ'ব অধ্যক্ষ মহোদয় অসমৰ চাহ বাগিচাসমূহত মেনেজমেণ্টে ভাল ঔষধ নিদিয়ে তাৰ ফলত শ্ৰমিকসকলে বহুত চাফাৰ কৰিছে অধ্যক্ষ মহোদয়ে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ চাহ বাগিচা কৰ্তৃপক্ষই পৰিচালনা কৰা তিনিশ চাহ বাগিচাতে আমাৰ চৰকাৰে উৎকৃষ্ট ঔষধ পাতি যোগান ধৰিব আমাৰ ফালৰ পৰা আমি দিম থ্ৰী হাণ্ড্ৰেড হস্পিটেলত তেওঁলোকে নিজৰ থাকিব আমি চাহ বাগিচাৰ যুৱকসকললৈকে আৰু এটা আঁচনি আগবঢ়াই দিছো চাহ বাগিচাৰ যিকোনো যুৱক যুৱতীয়ে যদি মেট্ৰিক পাছ কৰি কলেজত পঢ়ে প্ৰত্যেক বছৰে আমি তেওঁলোকক দহ হাজাৰ টকা কৰিম যিকোনো ষ্টুডেণ্ট যদি যদি তেওঁলোকে কলেজত পঢ়ে পঢ়িব দিনাখনৰ পৰা প্ৰত্যেক বছৰি আমি তেওঁলোকক দহ হাজাৰ দিম অধ্যক্ষ মহোদয় মই ইয়াতে ৰখিব খোজা নাই যদি আমাৰ চাহ বাগিচাত যিবিলাক ঘৰ আছে বাগিচাৰ মালিকে যদি বাগিচাৰ লাইনবিলাকৰ ঘৰবিলাক এটা লং লিজত যদি শ্ৰমিকসকললৈ আগবঢ়াই দিয়ে প্ৰত্যেকটো ঘৰত নতুনকৈ ৰিফাৰ্ভিচ কৰিবৰ কাৰণে বাগিচাৰ শ্ৰমিকসকলৰ ঘৰবিলাকত আমি এক লাখ টকাকৈ যোগান ধৰি অধ্যক্ষ মহোদয় বৰ্তমান আমি এই বছৰ আমি ফাইভ থাউজেণ্ড পৰিয়ালক আমি এই আঁচনিৰ অধীনত অধ্যক্ষ মহোদয় আমি লৈ আহিব খুজিছোঁ তাৰ উপৰি অধ্যক্ষ মহোদয় টি গাৰ্ডেনৰ যি স্কুল আছে সেই স্কুলবিলাকত মোৰ বন্ধু সঞ্জয় কিষাণ তেৰছ গোৱালাই যোৱাবাৰ শিক্ষামন্ত্ৰী হৈ থাকোঁতে প্ৰশ্ন কৰিছিল যে আমি ইউনিফৰ্ম নাপাওঁ সদনত মই ভুল কৰি উত্তৰ দিছিলোঁ যে এছ এছ এৰ পৰা দিয়া হয় অধ্যক্ষ মহোদয় সেই ভুলৰ মই প্ৰাশ্চিত্য কৰিব খুজিছোঁ আৰু এই সদনত আমি সিদ্ধান্ত কৰিছোঁ যে এই বছৰৰ পৰা চাহ বাগিচাৰ স্কুলবিলাকলৈকে চৰকাৰে বিনামূলীয়া ইউনিফৰ্ম যোগ কৰিব অধ্যক্ষ মহোদয় সেই ভুলৰ প্ৰাশ্চিত্য কৰাৰ লগে লগে কাৰণ অকল প্ৰাশ্চিত্য কৰিলে নহ'ব অধ্যক্ষ মহোদয় আৰু কিবা কৰিব লাগিব সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে চাহ বাগিচাৰ স্কুলবিলাকত ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আৰু গধূলিত ইভিনিং টিও আমি যোগান ধৰিম তাৰমানে মিড ডে মিল থাকিবই মৰ্ণিং ব্ৰেকফাষ্ট থাকিব আৰু ঘৰত যোৱাৰ আগতে কিবা এটা পেটত ভৰাই পেলাই তেওঁলোক যাব চ' দিছ ইজ এ কম্পজিট স্কিম অধ্যক্ষ মহোদয় কিবা ভুল কৰিলে প্ৰাশ্চিত্য কৰিব লাগে আৰু মই এইখিনি প্ৰাশ্চিত্য কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় এতিয়া আমি আহিব খুজিছোঁ অধ্যক্ষ মহোদয় এই স্কীমবিলাক বিভিন্ন ডিপাৰ্টমেণ্টৰ বাজেটত আছে ফুড এণ্ড চিভিল ছাপ্লাই বাজেটত পি ডাব্লিউ ডিৰ বাজেটত চবত আছে আৰু চাহ বাগিচা ডিপাৰ্টমেণ্টৰো বাজেট আমি এই বছৰ যোৱা বছৰ এইটি ওৱান ক্ৰৰ্ছ আছিলে এই বছৰ আমি হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী ক্ৰৰ্ছ হাণ্ড্ৰেড পাৰ্চেণ্ট আমি ইনক্ৰিজ কৰিছোঁ উই আৰ ইনক্ৰিজিং ইট টু ওৱান হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী ক্ৰৰ্ছ অধ্যক্ষ মহোদয় কৃষক কল্যাণ আঁচনি যোৱা ওঠৰ ঊনৈশৰ বাজেটৰ ভাষণত ওঠৰশ চৌৱন্ন চনৰ আঠাইছ জানুৱাৰীৰ পথৰুঘাটত কৃষক বিদ্ৰোহৰ প্ৰসংগ মই উল্লেখ কৰিছিলোঁ কেনেকে ব্ৰিটিছ স্বৈৰাচাৰৰ বলি হৈ ভূমিকৰ বৃদ্ধিৰ প্ৰতিবাদ কৰিবলৈ গৈ এশ চল্লিশগৰাকী সাহসী সেনানীয়ে পথৰুঘাটৰ ডাক বাংলুৰ সন্মুখত আত্মবলিদান দিবলগীয়া ঘটনাই আমাক শিহৰিত কৰি তোলে আজিও তেওঁলোকৰ ত্যাগ সাহস আৰু অন্যায়ৰ বিৰুদ্ধে কৰা প্ৰতিবাদে আমাক উদ্বুদ্ধ কৰে আৰু আত্মবিশ্বাসী কৰি তোলে এই মহান শ্বহীদসকলৰ দেশৰ প্ৰতি কৰা আত্মবলিদানৰ শ্ৰদ্ধাঞ্জলি হিচাপে কৃষি খণ্ডত আমি কেইবাটাও নতুন আঁচনি ঘোষণা কৰিছিলোঁ সেই আমি আমাৰ যে প্ৰতিশ্ৰুতিবিলাক ৰক্ষা কৰি আছোঁ তাৰ এটা আভাস দিছোঁ সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি পাথৰুঘাট ঘটনাৰ এশ পঁচিছ বছৰৰ পুণ্য তিথিটোত অৰ্থাৎ যোৱা আঠাইছ জানুৱাৰী তাৰিখে ৰাজ্যখনৰ কৃষকক বিত্তীয় সকাহ দিবৰ বাবে আমি তিনিখন আঁচনিৰ শুভাৰম্ভ কৰিছিলোঁ সেই তিনিখন আঁচনি হ'ল কৃষক ঋণ সকাহ আঁচনি কৃষক ঋণ সাহায্য আঁচনি আৰু অসম কৃষক উত্থান আঁচনি এই তিনিখন আঁচনিৰ জৰিয়তে যিকোনো কৃষকে যদি বেংকৰ পৰা এক লাখ টকা লোন লয় পঁচিছ হাজাৰ টকা পৰ্যন্ত ছাবচিডি হিচাপে তেওঁলোকে পাব যদি লোন লয় তেওঁলোকে কোনো সুদ দিব নালাগে আৰু কিষাণ ক্ৰেডিট কাৰ্ডবিলাকক ৰেগুলাৰাইজ কৰাৰ কাৰণে এককালীন চৰকাৰে দহ হাজাৰ টকাৰো সাহায্য দিয়াৰ ব্যৱস্থা কৰা হৈছিল অধ্যক্ষ মহোদয় এই ব্যৱস্থাক ইতিমধ্যে আমি কাৰ্যক্ষম কৰিছোঁ তাৰ উপৰি অধ্যক্ষ মহোদয় দুই হাজাৰ ওঠৰ ঊনৈশ চনৰ বাজেটত আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে অসমৰ কৃষক পাঁচ লাখ কৃষকক সা সঁজুলি কিনাৰ বাবে আমি পাঁচ লাখ টকা পাঁচ হাজাৰ টকাকৈ প্ৰতিজন কৃষকক দিম ইতিমধ্যে দুশ সাতাৱন্ন কোটি টকা মুকলি কৰি দিয়া হৈছে আৰু এঘাৰ ফেব্ৰুৱাৰীৰ পৰা বিছ ফেব্ৰুৱাৰীৰ ভিতৰত অসমৰ পাঁচ লাখ কৃষকে পাঁচ হাজাৰ টকাকৈ এককালীন সাহায্য লাভ কৰিব অধ্যক্ষ মহোদয় এই তিনিওখন আঁচনি আমি চলাই যাব খুজিছোঁ আৰু তাৰ বাবে অৰ্থাৎ কৃষকে এক লাখ টকা বেংকত লোন ল'লে পঁচিছ হাজাৰ টকা চৰকাৰে ঘূৰাই দিব পয়সত্তৰ হাজাৰ টকাৰ কৃষকে ঘূৰাই দিব লোনৰ কোনো ইণ্টাৰেষ্ট দিব নালাগে জিৰ' ইণ্টাৰেষ্ট আৰু যোৱাবাৰ পাঁচ লাখ আছিল এইবাৰ ছয় লাখ কৃষকক আমি পাঁচ হাজাৰ টকাকৈ এককালীন সাহাৰ্য দিম অধ্যক্ষ মহোদয় এগ্ৰিকালচাৰ তাৰ তাৰ বাবে কৃষিৰ ক্ষেত্ৰত মই হাইষ্ট এলোকেশ্যন কৰিছোঁ আৰু এই তিনিটা স্কীমৰ বাবে পাঁচশ ষাঠি কোটি টকা ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় এখন খুব ভাল আঁচনি আনিছোঁ মই নাজানো কেনেকুৱা হ'ব নাম হৈছে আই চেলি ঞ্চেণ্টিভ স্কীম ফৰ দ্য এমপ্লয়মেণ্ট অৱ লোকেল ইউথ স্থানীয় লোকক নিযুক্তি দিয়াৰ বাবে আপোনালোকে আমি নাজানো অহা বছৰ গম পাম অধ্যক্ষ মহদ ৰাজ্যৰ যুৱক যুৱতীসকলৰ বাবে ভাৰতৰ প্ৰধান প্ৰধান চহৰসমূহত সমপৰ্যায়ৰ নিযুক্তি সৃষ্টিৰ লক্ষ্যৰে বৰ্ষকেইটাত আমাৰ চৰকাৰে অসমৰ ব্যক্তিগত খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠানৰ বাবে কেইবাটাও সাহসী পদক্ষেপ গ্ৰহণ কৰিছে এডভান্তেজ আছামৰ দৰে কেতিয়াবোৰ পদক্ষেপেৰে উদ্যোগ খণ্ডৰ মনোযোগ আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আৰু বিনিয়োগ খণ্ডই আমাৰ ৰাজ্যৰ পদক্ষেপবোৰক যথেষ্ট মূল্যায়ন কৰা দেখা গৈছে আমাৰ ৰাজ্যৰ সামাজিক ৰাজনৈতিক অস্থিৰতা সম্পৰ্কে থকা পূৰ্বৱৰ্তী ধাৰণা ব্যক্তিগত উদ্যোগ খণ্ডই এতিয়া পৰিত্যাগ কৰিছে আৰু অসমক তেওঁলোকে বিনিয়োগৰ লক্ষ্য হিচাপে চিহ্নিত কৰিছে অসমৰ বিনিয়োগক লক্ষ্যস্থান কৰি গঢ়ি তোলাৰ বাবে উদ্যোগ খণ্ডক ৰঙা দলিচা পাৰি আদৰণি জনোৱাৰ সময়তে আমি এই কথাও নিশ্চিত কৰিব খোজো যে অসমৰ স্থানীয় যুৱক যুৱতীসকলেই যাতে এনেদৰে সৃষ্টি হোৱা নিয়োগৰ সুবিধাসমূহৰ প্ৰথম অগ্ৰাধিকাৰ পায় সম্ভাব্য বিনিয়োগকাৰীসকলৰ ওপৰত জটিল বিধি আৰোপ কৰি আমি তেওঁলোকক নিৰুৎসাহ কৰাৰ পৰিৱৰ্তে তেওঁলোকক আমাৰ উন্নয়নমুখী কৰ্মসূচীৰ সৈতে জড়িত কৰিব বিচাৰো অধ্যক্ষ মহোদয় তাৰ বাবে আমি এটা উদগনি জনাব খুজিছোঁ এতিয়াৰ পৰা যিকোনো ব্যক্তিগত উদ্যোগে যদি অসমীয়া বা অসমৰ স্থানীয় ল'ৰাক নিজৰ উদ্যোগত নিযুক্তি দিয়ে তেওঁ প্ৰতিটো নিযুক্তিৰ বিপৰীতে চৰকাৰে উদ্যোগটো লৈ দহ হাজাৰ টকাৰ বছৰি সহায় কৰিব তাৰ কোনোবা উদ্যোগে যিকোনো প্ৰাইভেট কোম্পেনীয়ে যদি দহজন অসমীয়া ল'ৰাক এপইণ্টমেণ্ট দিয়ে আমি তেওঁলোকক বছৰি এক লাখ টকা দিম যদি বিশ লাখ এপইণ্টমেণ্ট দিয়ে আমি তেওঁলোকক দুই লাখ টকা দিম তাৰমানে ইয়াৰ ফলত আমাৰ বাহিৰা ৰাজ্যৰ ল'ৰাতকৈ অসমৰ যুৱক যুৱতীক নিযুক্তি দিলে তেওঁলোকে এটা ইনচেণ্টিভ পাব যে আজি ধৰক মোৰ এখন কোম্পেনী এটা আছে সেই কোম্পেনীত মই দুজন ল'ৰা বাহিৰৰ পৰা আনিব খুজিছোঁ বাহিৰৰ পৰা আনিব খুজিছোঁ কিয় তেওঁৰ স্কিল বেছি কিন্তু যদি মই অসমৰ দুজন ল'ৰাক নিযুক্তি দিওঁ প্ৰত্যেক বছৰে মই বিছ হাজাৰ টকা পাম গতিকে ধৰা উদ্যোগটোৱে চাব মই যদি ডাঙৰ ডাঙৰ কোম্পানী বিলাকে ফাইভ হাণ্ড্ৰেড ল'ৰাক নিযুক্তি দিয়ে থাউজেণ্ড ল'ৰাক নিযুক্তি দিয়ে এক হাজাৰ ল'ৰাক নিযুক্তি দিলে দহ হাজাৰ কৰি তেওঁলোকে চৰকাৰৰ পৰা বছৰি এক কোটি টকা পাব গতিকে আমি স্থানীয় অসমীয়া ল'ৰাক বা অসমৰ স্থানীয় ল'ৰাক নিযুক্তি দিয়াৰ বাবে আমি এইখন এখন নতুন আঁচনি আৰম্ভ কৰিব খুজিছো আৰু অধ্যক্ষ মহোদয় এই আঁচনিখন আৰম্ভ কৰিবৰ কাৰণে প্ৰথম বছৰতে আমি এশ কোটি টকা আমি ধাৰ্য কৰিছোঁ অধ্যক্ষ মহোদয় মুদ্ৰা যোজনা আৰু অন্যান্য সূক্ষ্ম লঘু আৰু মজলীয়া উদ্যোগৰ বাবে উদগনিমূলক সাহায্য অধ্যক্ষ মহোদয় মই গৌৰৱেৰে ক'ব খোজোঁ যে এই মুহূৰ্তত মুদ্ৰা উদ্যোগৰ জৰিয়তে দুহেজাৰ ষোল্ল সোতৰ বৰ্ষত বাৰ লাখ চা বাৰ পইণ্ট ছাপন্ন লাখৰ বিপৰীতে দুহেজাৰ সোতৰ ওঠৰ চনত মুদ্ৰা আৰু আন স্মল এণ্টাৰপ্ৰাইজ লোন লোৱা ব্যৱসায়ীৰ সংখ্যা সোতৰ দশমিক তেৰ লাখলৈকে বৃদ্ধি পাইছে বৰ্তমানলৈকে বেংকৰ পৰা লোনৰ আগবঢ়োৱা পৰিমাণ সত্তৰ কোটি টকালৈ পাইছে অধ্যক্ষ মহোদয় এতিয়া আমি এটা কাম কৰিব খুজিছো যিকোনো লৰাই যদি মুদ্ৰা লোন লয় যিকোনো লোন লয় প্ৰতিটো লোনতে ৰাজ্য় চৰকাৰে পঞ্চাশ হাজাৰ টকা ছাবচিডি দিব তাতে কোনোবাই যদি এক লাখ টকাৰ মুদ্ৰা লোন লয় তাত পঞ্চাছ হাজাৰ টকা ৰাজ্য চৰকাৰে লোনটো মাৰি দিব দুই লাখ ল'লে আমি পঞ্চাছ হাজাৰ টকা দিম গতিকে যিমান স্মল আৰু মিডিয়াম লোন হয় আপ টু তিনি লাখ টকা তাৰে ফিফটি থাউজেণ্ড ৰুপিজ ষ্টেট গভৰ্ণমেণ্টে জমা দিব আমাৰ তাৰ ফলত অসমৰ নিবনুৱা যুৱক যুৱতী বহুখিনি উন্নতি হ'ব অধ্যক্ষ মহোদয়ে আমি এটা নতুন আঁচনি আনিব খুজিছোঁ আপোনাৰ আপোন ঘৰ অধ্যক্ষ মহোদয় নিজা ঘৰৰ গৰাকী হ'ব পৰাটো প্ৰতিজন লোকৰ বাবে আনন্দদায়ক আৰু ইয়াক স্থায়িত্বৰ অনুভূতি প্ৰদান কৰে আমাৰ বৰ্ষত ৰাজ্য চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ বাবে ৰাজ সাহায্যমূলক ন্যূনতম সুদত আপোন ঘৰ নামে এটা গৃহঋণ আঁচনি প্ৰৱৰ্তন কৰিছিল এই আঁচনিখনৰ জৰিয়তে এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে তিনি দশমিক পাঁচ শতাংশ ৰাজ সাহায্য সুদত পোন্ধৰ লাখ টকা পৰ্যন্ত গৃহ ঋণ লাভ কৰাৰ সুবিধা আছিল তাৰমানে মাত্ৰ ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্টতে চৰকাৰী কৰ্মচাৰীয়ে হাউচিং লোন আপ টু পোন্ধৰ লাখ টকালৈকে লাভ কৰিছিল এই আঁচনিৰ অধীনত ইতিমধ্যে আমি ঊনৈশ হাজাৰ দুশ একষট্টি গৰাকী চৰকাৰী কৰ্মচাৰীক সহায় কৰিব খুজিছোঁ অধ্যক্ষ মতে যেতিয়া এই আঁচনিটো আৰম্ভ কৰিলোঁ আমি টুইটত দিলোঁ ফেচবুকত দিলোঁ প্ৰাইভেট ইণ্ডাষ্ট্ৰি বা আন কামত কৰা ল'ৰা মানুহসকলে আমাক ক'লে ছাৰ চৰকাৰী কৰ্মচাৰীক দিলে আমাক আপোনালোকে কি দিলে হয় চৰকাৰী কৰ্মচাৰীক দিছো বেলেগকো দিব লাগে কিন্তু আমি ভাবিছিলো চিন্তা কৰি কৰি এতিয়া আমি ওলালো যে যিকোনো মানুহে যদি এতিয়াৰ পৰা ঘৰৰ লোন লয় দহ লাখ টকা পোন্ধৰ লাখ টকা বিশ লাখ টকা ত্ৰিশ লাখ টকা যদি ঘৰৰ লোন লয় প্ৰত্যেকজনকে আঢ়ৈ লাখ টকা ৰাজ্য চৰকাৰে দি দিব আৰু তাত

আমি তাত আঢ়ৈ লাখ টকা আমি ৰাজ্য চৰকাৰে দিম যাতে ঘৰখনৰ যিটো সপোন সেই সপোনটো যাতে পূৰণ হয় অধ্যক্ষ মহোদয় এই আঁচনিটো আমি দুই হাজাৰ ঊনৈছ চনৰ এক এপ্ৰিলৰ পৰা আৰম্ভ কৰিম অধ্যক্ষ মহোদয় এতিয়া আমি আহিব খুজিছোঁ এখন নতুন আঁচনি সেই আঁচনিখনৰ নাম হ'ল অসম দৰ্শন অধ্যক্ষ মহোদয় আমাৰ জাতি মাটিৰ ভেটিৰ অংগীকাৰ ৰক্ষাৰ লগত সংগতি ৰাখি আমি এই অসম দৰ্শন আঁচনিখন আৰম্ভ কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় ৰঙা নদী আৰু নীলা পাহাৰৰ এই ভূখণ্ডৰ নৈসৰ্গিক শোভা পৰম্পৰা আৰু কৃষ্টিৰ বৈচিত্ৰ আভিজাত্য আৰু বিভিন্ন জনগোষ্ঠীৰ হাঁহিয়ে সদায় কবি সাহিত্যিকক উদ্ভাসিত কৰি আহিছে ভূখণ্ডৰ সজীৱ সতেজ প্ৰাকৃতিক শোভা বিশাল ব্ৰহ্মপুত্ৰ ঐশ্বৰ্যময় সংস্কৃতি আৰু পৰম্পৰাৰ সম্পদেৰে অসমে বিশ্বখনক বহুত কিবা কিবি উপহাৰ দিবলৈ সক্ষম এই ক্ষেত্ৰত প্ৰাকৃতিক শোভাৰে আশীৰ্বাদ পুষ্ট স্থান প্ৰসিদ্ধ ধৰ্মস্থল ইতিহাস প্ৰসিদ্ধ বিভিন্ন স্থানৰ উন্নয়ন আৰু প্ৰচাৰ কৰিবলৈ আমাৰ চৰকাৰে কাৰ্যব্যৱস্থা হাতত লৈছে পৰ্যটন উন্নয়নৰ এনে পদক্ষেপে ৰাজ্যখনৰ আৰ্থ সামাজিক দিশত সুদূৰ প্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিব আৰু সেই উদ্দেশ্যে অসম দৰ্শন নামে এলানি আলোচনা মই পবিত্ৰ সদনলৈ আগবঢ়াইছোঁ অধ্যক্ষ মহোদয় দেৱালয়সমূহৰ বাৰ্ষিক অনুদান ঊনৈছশ ঊনাষাঠি চনৰ পাব্লিক নেচাৰ এক্টৰ অধীনত ধৰ্মীয় আৰু অনুদানযোগ্য অনুষ্ঠানক আছাম ষ্টেট একুইজিচন অৱ লেণ্ডৰ দফাটোৰ ভিতৰত অসম চৰকাৰৰ হাতত আমি ভূমি অধিগ্ৰহণ কৰিছিলোঁ ধৰ্মীয় গুণ বিশিষ্ট বহুতো অনুষ্ঠানলৈ বাৰ্ষিক অনুদান আগবঢ়াই অহা হৈছে অৱশ্যে বছৰজোৰা সীমা সংখ্যাহীন দৰ্শনাৰ্থীৰে ভৰি থকা অনুষ্ঠানসমূহলৈ আগবঢ়োৱা এই বাৰ্ষিক অনুদান যথেষ্ট নহয় এই ক্ষেত্ৰত নিধি তীৰ্থযাত্ৰীসকলে আন্তঃগাঁথনিৰ সা সুবিধালৈ অক্ষম আমি ঘোষণা কৰিবলৈ পাই ভাল পাইছো যে যিমান দেৱালয়ে ইয়াত হিন্দু মুছলমান সকলোৰে আছে এই যিমান দেৱালয়ে এতিয়ালৈকে যি এন ইউ টি পাই আছিলে তাৰ লগত আমি দুই লাখ টকা যোগ কৰি দিব অধ্যক্ষ মহোদয় ইয়াত এখন তালিকা আছে আপুনি যদি আমি চাওঁ যেনে শ্ৰী হৰেশ্বৰ দেৱালয় তেওঁলোকে পাইছিল ওঠৰ হাজাৰ টকা এতিয়াৰ পৰা পাব দুই লাখ ওঠৰ হাজাৰ টকা অধ্যক্ষ মহোদয় ৰুদ্ৰেশ্বৰ দেৱালয় তেওঁলোকে পাইছিল তিনি হাজাৰ টকা এতিয়াৰ পৰা পাব দুই লাখ তিনি হাজাৰ টকা অধ্যক্ষ মহোদয় আমাৰ এই ধৰণে যিণ পাট সত্ৰ তেওঁলোকে বিয়াল্লিছ লাখ টকা পাইছিলে এতিয়া চৌৰাল্লিছ পাব যাৰ যিমান মাটি অধিগ্ৰহণ কৰিছিল আৰু অধ্যক্ষ মহোদয় এই ধৰণে আমি যেতিয়া গৈ থাকিম তেতিয়া এই আঁচনিৰ জৰিয়তে আমাৰ অসমৰ এক বিশাল সংখ্যক আমাৰ ধৰ্মীয় অনুষ্ঠানক এই আঁচনিখনৰ জৰিয়তে আমি সহায় কৰিব আমি পাৰিম অধ্যক্ষ মহোদয় এই আঁচনিখনত আমি দেখা পাম যে এনেক্সাৰ ওৱানত এই আঁচনিখনৰ আমি সুবিধা লোৱা সকলো আমি দিছোঁ যেনেকৈ কৰিমগঞ্জত কানাইলাইল জিউ আখৰা আচিম ছিনিয়ৰ মাদ্ৰাছা মদন মোহন দেৱালয় এনেকৈ সকলোৰে এন ইউটি আমি দুই লাখ টকা যোগ কৰি দিম অসম দৰ্শনৰ ভিত্তিত লগতে বিগ্ৰহ আদি চুৰি হৈ যোৱাৰ কথালৈ লক্ষ্য ৰাখি আৰু বুৰঞ্জী প্ৰসিদ্ধ শুভাৰে ভৰা ইতিহাস প্ৰসিদ্ধ স্থান আছে যিবোৰ স্থান দৰ্শন কৰিবলৈ ভাৰত আৰু পৃথিৱীৰ বিভিন্ন দেশৰ পৰা লক্ষ লক্ষ পৰ্যটকৰ আগমন ঘটে এনে স্থানসমূহে আমাৰ স্থানীয় মানুহখিনিৰ মাজত বনভোস্থলী হিচাপেও প্ৰিয়জনৰ সৈতে ভাল লগা সময় আমি অতিবাহিত কৰোঁ কিন্তু যথোপযুক্ত পৰিৱেশৰ অভাৱৰ ফলত বিশেষকৈ মহিলা আৰু বয়োজ্যেষ্ঠ লোকসকলৰ অসুবিধা হয় এনে অসুবিধাসমূহ আঁতৰণ কৰিবলৈ আমি অসমৰ তিনিশ পাঁচটা হিষ্টৰিকেল চাইটৰ এখন তালিকা প্ৰস্তুত কৰিছোঁ এনে ছাৰত আপোনালোকে পাব আৰু এই গোটেই স্থানবিলাকত মহিলা আৰু পুৰুষৰ প্ৰসা প্ৰসাধন কক্ষ জিৰণি ঘৰ আদি নিৰ্মাণ কৰাৰ বাবে আমি এই গোটেইকেইটা স্থানৰ বাবে পঞ্চাছ লাখ টকা আগবঢ়াইছোঁ আৰু পৰ্যটন বিভাগৰ বাজেটত আমি এশ পঞ্চাছ কোটি টকা আমি ইয়াৰ বাবে অৰ্পণ কৰিছোঁ লিষ্টখন আছে আমি প্ৰায়বিলাকে এইখন ইয়াত দেখা পাম আৰু প্ৰতিটো আমি বিশৰ পৰা আনি ইয়াক সমাহিত কৰাৰ চেষ্টা কৰিছোঁ অধ্যক্ষ মহোদয় তীৰ্থস্থানসমূহৰ উন্নয়ন অধ্যক্ষ মহোদয় এশ বছৰ পুৰণা আমাৰ অসমত বহুতো তীৰ্থস্থান আছে এই স্থানবিলাকত দৰ্শনাৰ্থী যায় লেট্ৰিন বাথৰুম টয়লেটৰ সুবিধা নাথাকে বৰষুণ পৰিলে কেঁচুৱা ল'ৰা ছোৱালীয়ে থাকিব সুযোগ নাপায় সেইকাৰণে জাতি ধৰ্ম বৰ্ণ ৰিলিজিয়াছ নিউট্ৰেল হিচাপে আমি অসমৰ আমি এখন তালিকা আমি অসম দৰ্শনত দিছোঁ আৰু এই তালিকাখনত আপোনালোকে চালে দেখা পাব প্ৰায় ইলেভেন হাণ্ড্ৰেড ইয়াত মন্দিৰ মছজিদ চাৰ্চ আছে যি এশ বছৰৰ পুৰণা আৰু এই গোটেই অনুষ্ঠানবিলাকৰ কাৰণে আমি দহ লাখ টকাকৈ এককালীনভাৱে আমি আগবঢ়োৱাৰ সিদ্ধান্ত লৈছোঁ আৰু এই আঁচনিখন আমাৰ টি এন ডি ডিপাৰ্টমেণ্টে ৰূপায়ণ কৰিব অধ্যক্ষ মহোদয় অসম দৰ্শন ইয়াতে থমকি নাযায় আঁচনিবিলাকৰ উন্নয়ন হ'ল এতিয়া অনুষ্ঠানবিলাকত যাবৰ কাৰণে মানুহক কানেক্টিভিটি লাগিব আজি যদি অনুষ্ঠান বনালোঁ যদি ৰাস্তা নহয় তাত কোন যাব গতিকে অসম দৰ্শনৰ ফৰ্থ কম্পনেণ্টটো হৈছে যে এই যি চৈধ্যশখন দেৱালয় মন্দিৰ মছজিদ দৰগাহৰ কথা মই উল্লেখ কৰিলোঁ তাতে যোৱা ৰাস্তাবিলাক গড়কাপ্তানি বিভাগে নিৰ্মাণ কৰিব চ' তাৰ কাৰণেও আমি গড়কাপ্তানি বিভাগৰ বাজেটত আমি আৰম্ভণিতে ডেৰশ কোটি টকা লৈছোঁ আৰু ট'টেল ৰিলিজিয়াছ স্পেচ ৰিলিজিয়াছ আমি বাজেটত দিছো ওৱান থাউজেণ্ড এইট অতি ধৰ্মীয় এক হাজাৰ আঠ খুব ভাল শব্দ আমি এক হাজাৰ আঠটা ধৰ্মীয় অনুষ্ঠানক ইয়াত সামৰি লৈছোঁ দহ লাখ টকা পাব ৰাস্তা ঘাট বনিব দেৱালয়বিলাকৰ এনিউটি বাঢ়িব তাতো দহ লাখ পাব আৰু টুৰিজিম স্থানসমূহত পঞ্চাছ লাখ টকা আমি আগবঢ়াম এইটো হৈছে আমাৰ অসম দৰ্শন অধ্যক্ষ মহোদয় অসম মালা উত্তৰ পূৰ্বৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰা পৰিবহণৰ যোগেদি পৰিৱৰ্তন মন্ত্ৰৰ প্ৰতিফলন ঘটাই বিগত দুবছৰত আমাৰ ৰাজ্যৰ পথ যোগানৰ ব্যৱস্থা প্ৰভূত উন্নয়ন কৰা হৈছে গতানুগতিক চিন্তাৰ উদ্ধলত গৈ খণ্ড খণ্ডকৈ পথৰ নিৰ্মাণ উন্নয়নৰ মেৰামতি কৰাৰ পৰিৱৰ্তে আমি বৃহৎ আকাৰত পথ নিৰ্মাণ আৰম্ভ কৰিব খুজিছোঁ সেই অনুসৰি দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষৰ বাজেটত ৰাজ্যিক ঘাইপথ আৰু প্ৰধান জিলাপথসমূহকথত কৰাৰ বাবে আৰু দুখন নদীৰ ওপৰত দলং নিৰ্মাণৰ বাবে আমি অসম মালা নামৰ এখন ধজাবাহী আঁচনিৰ কথা ঘোষণা কৰিছো এই আঁচনিৰ উদ্দেশ্য আছিলে পথ যোগানৰ উন্নত কৰা আৰু ভৌগোলিক দূৰত্ব হ্ৰাস কৰা অধ্যক্ষ মহোদয় অসম মালাৰ অধীনত তিনি বছৰৰ ভিতৰত পাঁচ হাজাৰ কোটি টকা ব্যয় সপক্ষ এক হাজাৰ কিলোমিটাৰৰ অতি উচ্চ মানসম্পন্ন আৰু দীৰ্ঘস্থায়ী পথ নিৰ্মাণৰ আমি স্বপ্ন দেখিছোঁ আৰু পৰৱৰ্তী তিনি বছৰত পৰিকল্পনা অনুযায়ী পাঁচশ কোটি দুহেজাৰ কোটি আৰু দুহেজাৰ পাঁচশ কোটি টকা আমি ব্যয় কৰিম সেয়েহ'লে অসমৰ মূলধনী সম্পদ সৃষ্টিৰ ক্ষেত্ৰত আমি বৃহৎ সফলতা লাভ কৰিম এই সম্পৰ্কে প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰা হৈছে বিজ্ঞানসন্মত অধ্যয়নৰ যোগেদি পথবিলাকৰ তালিকা চূড়ান্ত কৰাৰ প্ৰক্ৰিয়া চলি আছে সন্মানীয় সদস্যসকলক এই সংক্ৰান্তত পৰামৰ্শ দিবলৈ মই অনুৰোধ জনাওঁ সদনত জনাবলৈ পাই সুখী হৈছোঁ যে ইতিমধ্যে অসম মালাৰ অধীনত চাৰিটা পথ অনুমোদন কৰা হৈছে অধ্যক্ষ মহোদয় এই বছৰৰ বাজেটত অসম মালা ৰূপায়ণৰ বাবে পাঁচশ কোটি টকা আৱটন কৰা হৈছে আৰু এই পৰিকল্পনা ৰূপ লোৱাৰ লগে লগে ইয়াৰ সমান্তৰালকৈ আমি আৰু বাজেট বৃদ্ধি কৰিম লাচিত আৰু চিলাৰাই সেতু নিৰ্মাণ অধ্যক্ষ মহোদয় দুৰ্যেয় সাহসী দুজনকৈ অসম সন্তানক অসমৰ প্ৰতিজন শিশু কিশুৰে বীৰ পূজা কৰে আৰু নিজৰ স আদৰ্শস্বৰূপে গ্ৰহণ কৰে তেওঁলোক হৈছে বীৰ চিলাৰাই আৰু লাচিত বৰফুকন এই দুই বীৰৰ সন্ সন্তান নিস্বাৰ্থ দেশ এই দুই বীৰ সন্তান নিস্বাৰ্থ দেশপ্ৰেম আৰু সমন্বয়ৰ অম্লান প্ৰতিভোগ এই দুয়োগৰাকী কালজয় বীৰৰ মহ সেক্ষ ব্ৰহ্মপুত্ৰ আৰু বৰাক তদুপৰি সমগ্ৰ এই ৰাজ দুই নদ নদীৰ অসংখ্য উপনৈ জালেৰে আৱতি ৰাখিছে সেইবাবে আমাৰ ৰাজ্যত যোগাযোগ ব্যৱস্থাত অসংখ্য দলঙৰ প্ৰয়োজন আছে অৱশ্যে আজিৰ একৈশ শতিকাতো এই নৈসমূহৰ ওপৰত থকা বেছিভাগ দলঙেই কাঠেৰে নিৰ্মিত হোৱা বাবে মেৰামতিৰ নামত দুজন পৰিমাণৰ ধন ব্যয় হয় বাৰিষা কালত আৰু বানপানীৰ সময়ত এনে দলংসমূহ ভাগি যায় আৰু যোগাযোগ ব্যৱস্থা ব্যাহত হয় ৰাজ্যৰ জনতা জীৱন ধাৰণৰ ওপৰত এই দলংসমূহৰ অপৰিসীম প্ৰভাৱৰ পৰিপ্ৰেক্ষিতত আমাৰ চৰকাৰে কাঠৰ দলংসমূহ পকী দলঙলৈ ৰূপান্তৰ কৰা কামক অগ্ৰাধিকাৰ দিছে সেইবাবে যোৱা দুটা বছৰৰ বাজেটত এই আঁচনিখনক অষ্টাদশ উন্নয়নৰ মুকটি মালাৰ এক অমূল্য ৰত্ন হিচাপে পৰিগণিত হৈ আহিছে দুহেজাৰ সোতৰ ওঠৰৰ বাজেট বক্তৃতাত মই উল্লেখ কৰিছিলো এহেজাৰখন কাঠৰ দলং পকীকৰণ হব সেই ঘোষণা অনুসৰি দুহেজাৰ সোতৰ ওঠৰত গড়কাপ্তানি বিভাগে দুশ আঠখন দলং নিৰ্মাণৰ আদেশ দিয়ে আৰু সেইবোৰ নিৰ্মাণ বিভিন্ন পৰ্যায়ত উপনীত হৈছে পৰৱৰ্তী পৰ্যায়ত আমি বাকী থকা কাঠৰ দলংবোৰক এক বিজ্ঞানসন্মত অধ্যয়নৰ ব্যৱস্থা কৰো আৰু গড়কাপ্তানি পথত থকা এঘাৰশ চৌত্ৰিশখন কাঠৰ দলং চিনাক্ত কৰি উলিয়াওক এই দলংসমূহ পকীকৰণৰ বাবে মহাবীৰ লাচিত আৰু চিলাৰাই সেতু নিৰ্মাণ অভিযানৰ ঘোষণা কৰা হৈছে আৰু এই আঁচনিৰ জৰিয়তে দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত এক হাজাৰ তিনিশ পঁয়ষষ্ঠি কোটি টকা বেগ সাপেক্ষ তিনিশ ছিয়ান্নব্বৈখন দলঙৰ কামৰ মঞ্জুৰি দিয়া হয় মাননীয় অধ্যক্ষ মহোদয় বৰ্তমানলৈকে দুহেজাৰ সোতৰ আৰু ওঠৰ ঊনৈছ বিত্তীয় বৰ্ষত আমি ছশখন কাঠৰ দলঙৰ পকীকৰণৰ কাম আৰম্ভ কৰিছোঁ ইয়াৰ পিছত পকীকৰণ কৰিবলগীয়া সাতশ আঠত্ৰিছখন কাঠৰ দলঙৰ কাম বাকী আছে আৰু অহা দুটা বিত্তীয় বৰ্ষৰ ভিতৰত এই কাম আমি সম্পূৰ্ণ কৰাৰ লক্ষ্য স্থিৰ কৰি লৈছোঁ অধ্যক্ষ মহোদয় দুহেজাৰ ঊনৈছ বিছ চনত চাৰিশখন দলং আৰু বিশ একৈছত বাকী থকা তিনিশ আঠত্ৰিশ খনৰ দলঙৰ কাম হাতত লোৱা হব মহোদয় এনে বৃহৎ আন্তঃগাঁথনিমূলক প্ৰকল্পৰ কামত কেন্দ্ৰীভূত প্রচেষ্টা লোৱাৰ উদাহৰণ অসমৰ ইতিহাসত বিচাৰি পোৱা নাযায় ৰাজ্যৰ প্ৰতিখন কাঠৰ দলং পকীকৰণ কৰিবলৈ আমি প্ৰতিশ্ৰুতিবদ্ধ গ্ৰাম্যাঞ্চল আৰু দূৰণিবতীয়া অঞ্চলৰ পথ যোগাযোগ উন্নয়নৰ ক্ষেত্ৰত এই আঁচনিয়ে অৰিহণা যোগোৱাৰ উপৰিও আমাৰ ৰাজ্যৰ অৰ্থনৈতিক প্ৰগতি আৰু বিকাশক ত্বৰান্ কৰিব দুহেজাৰ ঊনৈশ বিশ চনত এই আঁচনিৰ বাবে তিনিশ কোটি টকা মই আৱণ্টন দিছো কৰ্কট ৰোগ পৰিচাৰ্য অধ্যক্ষ মহোদয় ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদৰ পৰিসংখ্যাই এই ভয়ংকৰ যে অসম তথা উত্তৰ পূৰ্বত কৰ্কট ৰোগৰ সংখ্যা দেশৰ ভিতৰতে অত্যন্ত অধিক আমাৰ বাবে গৌৰৱৰ বিষয় যে দুহেজাৰ ওঠৰ ঊনৈশ বাৰ্ষিক বাজেটত ঘোষণা কৰাৰ দৰে অসম চৰকাৰে দুহেজাৰ সোতৰ চনৰ ট্ৰাষ্টৰ লগত এক বুজাবুজিৰ চুক্তি সম্পাদন কৰে এই চুক্তিৰ মূল সংকল্পৰ উদ্দেশ্য হ'ল ৰাজ্য জুৰি কৰ্কটৰ ফলপ্ৰসূ সজাগতা সৃষ্টিৰ বাবে আৰ্হি প্ৰস্তুত কৰা আৰু প্ৰয়োগ কৰা কৰ্কট ৰোগ প্ৰতিৰোধৰ বাবে কৰ্কট ৰোগ প্ৰতিৰোধৰ বাবে আগতীয়া কৰ্কট ৰোগ প্ৰতিৰোধৰ বাবে আগতীয়া ব্যৱস্থা গ্ৰহণ কৰা আৰু আগতীয়াকৈ ৰোগৰ লক্ষণে ধৰা পলোৱা চিকিৎসা সেৱাৰ উন্নয়ন ঘটোৱা আৰু মৃত্যুক জয় কৰি নৱ জীৱন লাভৰ হাৰ বৃদ্ধি কৰা আৰু শদিয়াৰ পৰা ধুবুৰীলৈ কৰ্কট ৰোগীসকললৈ তেখেতসকলৰ দুৱাৰ দলিত উপযুক্ত চিকিৎসা বহন কৰা অসমৰ কৰ্কট ৰোগ নিৰাময় ন্যাসে এটা দফা আঠ কোম্পানী গঠন কৰিছে য'ত অসম চৰকাৰৰ টাটা নিধি সমানে সমানে অংশীদাৰিত্ব হৈ থাকিব এই পৰ্যন্ত এই নিধিত আমি তিনিশ পঞ্চাশ কোটি টকা আগবঢ়াইছো আৰু এই বিত্তীয় বৰ্ষত আমি এশ পঞ্চাছ কোটি টকা আগবঢ়াম টাটা ট্ৰাষ্টেও এ চি চি এফত প্ৰাক অংশীদাৰিত্ব ইতিমধ্যে জমা দিছে ইয়াৰ লগতে ৰাজ্যিক কৰ্কৰ প্ৰতিষ্ঠান গুৱাহাটীৰ উন্নয়ন কৰ পেক তিনি তৰপীয়া আৰ্হি প্ৰস্তুত কৰিছে ডিব্ৰুগড়ত প্ৰথম পৰ্যায়ৰ আৰু চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত দ্বিতীয় পৰ্যায়ত আৰু জিতা চিকিৎসাবিলাকত তৃতীয় পৰ্যায়ৰ সহযোগী কেন্দ্ৰ স্থাপনৰ ব্যৱস্থা লোৱা হৈছে মই পবিত্ৰ সদনক জনাব খুজিছোঁ যে ওঠৰটা স্থানৰ ভূমি ওঠৰটা স্থানৰ ভূমি ইতিমধ্যে সুবিধাজনক বুলি চিনাক্ত কৰা হৈছে সুনিৰ্দিষ্ট পৰিকল্পনাই যথেষ্ট পৰিমাণ প্ৰশিক্ষিত মানৱ সম্পদ উন্নয়ন সজাগতা ৰোগ প্ৰতিৰোধৰ আগতীয়া ব্যৱস্থাৰ আন্তঃগাঁথনি উন্নয়নৰ কাম চলি আছে এশ ত্ৰিশগৰাকী নাৰ্ছক ইতিমধ্যে এই চিকিৎসালয়বিলাকত আগতীয়াকৈ কাম আগতীয়াকৈ প্ৰস্তুত কৰি তোলোৱাৰ অৰ্থে ইতিমধ্যে প্ৰশিক্ষণৰ ব্যৱস্থা হাতত লোৱা হৈছে অধ্যক্ষ মহোদয় কেঞ্চাৰৰ চিকিৎসাৰ বাবে এনেধৰণৰ এক কাম এনেধৰণৰ বিষাদ কৰ্মযজ্ঞ আগতে কেতিয়াও সম্ভৱ নাছিল এই ব্যৱস্থাক আগবঢ়াই লৈ যাবলৈ মই এই বছৰ বাজেটত পুনৰ দুশ পঞ্চাছ কোটি টকাৰ আৱণ্টন দিছোঁ অসম ৰাজ্যিক পৰিবহণ নিগমৰ উবেৰীকৰণ উবেৰ টেক্সিৰ কথা আমি শুনিছো আমি এ এছ টি চিক উবেজেশ্যনৰ কথা কৈছো অধ্যক্ষ মহোদয় আমাৰ চৰকাৰে ৰাজপথ যোগাযোগ আৰু আন্তঃগাঁথনি উন্নয়নৰ বাবে গ্ৰহণ কৰা অতুলনীয়া পদক্ষেপৰ এক ৰূপৰেখা আমি দাঙি ধৰিছিলোঁ অৱশ্যে এই কথা উপেক্ষ যে পথ যোগাযোগ আৰু আন্তঃগাঁথি উন্নয়নে সৰ্বসাধাৰণৰ পৰিবহনৰ সকলো প্ৰয়োজনীয়তা পূৰণ নকৰে সুন্দৰ পথ যোগাযোগৰ লগত আমাৰ কম বেয় ৰাজহুৱা পৰিবহণৰ সুবিধাও সৰ্বসাধাৰণ লোকৰ বাবে সমানে গুৰুত্বপূৰ্ণ অসম ৰাজ্যিক পৰিবহণত আঠৰো অধিক কাৰ্যক্ষম বাছ পৰিবহণ ব্যৱস্থাই জনসাধাৰণৰ প্ৰয়োজন পূৰণ কৰিবলৈ সক্ষম হৈছে যদিও জনতাৰ চাহিদা আৰু যোগানৰ মাজত নিৰন্তৰ ব্যৱধান বাঢ়ি যোৱা পৰিলক্ষিত হৈ আছে আমাৰ সম্প্ৰতি এক লাখ ব্যক্তিৰ বাবে অসমত তিনিখনতকৈ কম ৰাজহুৱা পৰিবহণ বাছ উপলব্ধ থকাৰ বিপৰীতে ৰাষ্ট্ৰীয় পৰিসংখ্যাত এক লাখ ব্যক্তিৰ মাজত চল্লিছখন বাছ উপলব্ধ হৈ আছে অসম ৰাজ্যিক পৰিবহণ নিগমক অধিক সফল কৰাৰ বাবে আমি এক কৰ্ম প্ৰণালী উদ্ভাৱন কৰাৰ লগতে নিগমৰ কাৰ্যকৰী বেগ হ্ৰাস কৰিব লাগিব দীৰ্ঘদিনীয়াই মূল সমস্যাক সমাধান কৰিবলৈ এক আমি নতুন আঁচনি হাতত লৈছোঁ যাক আমি অসম ৰাজ্যিক পৰিবহণ নিগমক উবেৰীকৰণ বুলি কৈছোঁ এই ব্যৱস্থাৰ জৰিয়তে আমি এ এছ টি চিত এক হাজাৰ বাছ কিনিম কিন্তু আমি নিকিনো যুৱক যুৱতীসকলে কিনিব তাত আমি পঁচিছ পাৰ্চেণ্ট টকা যুৱক যুৱতীসকলক আনি দিম পয়সত্তৰ পাৰ্চেণ্ট টকা তেওঁলোকে লগাব তেওঁলোকে বাছখন কিনি আনি বাছখন এ এছ টি চিৰ অধীনত চলাব আৰু পাঁচ বছৰ পিছত আমি যেতিয়া পাঁচ বছৰ হ'ব তেওঁলোকে চৰকাৰক মাত্ৰ পোন্ধৰ শতাংশ টকা উইডাউট ইণ্টাৰেষ্ট এছ টি চিয়ে এক হাজাৰ নতুন বাছ পাব আৰু এছ টি চিৰ অপাৰেচনেল এক্সপেণ্ডিচাৰো নাবাঢ়িব তাৰ লগে লগে এই ব্যৱস্থাৰ লগত সংগতি ৰাখি অসম ৰাজ্যিক পৰিবহন নিগমৰ বাছ আস্থানবিলাকক উন্নত কৰাৰ বাবে আমি সত্তৰ কোটি টকাৰ মঞ্জুৰি দিছো অধ্যক্ষ মহোদয় আমাৰ তেজস্বী নৱধিম বস্তু যিটো আমাৰ এডুকেশ্যনেল স্কীম আছিল তাত আমি ইতিমধ্যে আমি ছশ সাত সাতচট্ট্ৰিছ কোটি টকাৰ আমি মঞ্জুৰি দিছিলোঁ আৰু এই বছৰ আৰু আমি যিখনক দিম তাল তাৰ তালিকাখন দিছোঁ আৰু এই লিষ্টৰ লগত এই বছৰ আমি চাৰিখন নতুন ইনষ্টিটিউট আমি ইনক্লুড কৰিছোঁ অ কোকৰাঝাৰ গভৰ্ণমেণ্ট কলেজ য'ত আমি দহ কোটি টকা আগবঢ়াম হাফলং চৰকাৰী কলেজ এইটো হামৰেন বুলি আহিছে কাৰেক্ট কৰি ল'ব হাফলং গভৰ্ণমেণ্ট কলেজ দহ কোটি টকা ডিফু গভৰ্ণমেণ্ট কলেজ দহ কোটি টকা আৰু কৃষ্ণকান্ত সন্দিকৈ গভৰ্ণমেণ্ট সংস্কৃত কলেজ দহ কোটি টকা তাৰমানে আগৰ লিষ্টখন যি ছয়শ কোটি টকাৰ লিষ্ট আছে য'ত আমি ইতিমধ্যে চাৰিশ কোটি টকা খৰচ কৰিলোঁ তিনি বছৰৰ কাৰ্যপ্ৰণালীত তাৰ লগতে এই তিনিখন নতুন ইনষ্টিটিউট এইবাৰ আমি যোগ কৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় মই অসম আদৰ্শ গ্ৰাম যোজনা যোৱাবাৰ এই পবিত্ৰ বিধানসভাত ঘোষণা কৰিছিলো এই আঁচনিৰ অধীনত এই আঁচনিৰ বাবে গাঁওসমূহৰ নাম চিনাক্তকৰণ কৰা হৈছে আপোনালোকে এনেকাৰত গাঁওসমূহৰ নাম পাব প্ৰত্যেকজনৰ সমষ্টিত দুখনকৈ পঞ্চাশ লাখ টকা এণ্টিপইণ্ট এক্টিভিটিৰ বাবে প্ৰত্যেকখন গাঁৱৰ বাবে এইবাৰ মুকলি কৰি দিয়া হ'ব অহাবাৰ আৰু পঞ্চাছ লাখ টকা মুকলি কৰি দিয়া হ'ব এণ্ট্ৰি পইণ্ট এক্টিভিটিৰ বাবে আৰু তাৰ পিছত এই আঁচনিখনে ৰূপ ওলোৱাৰ লগে লগে আমি বাকী চাৰি কোটি টকা মুকলি কৰি দিম মই বিধানসভাৰ সদস্যসকলক এই আঁচনিখনত ইউ এন ডি পিৰো আমি সহযোগিতা ল'ম এই আঁচনিখনৰ বাবে এইবাৰো আমি পুঁজি মঞ্জুৰি কৰিছোঁ আপোনালোকে এই আঁচনিটোত যাতে গুৰুত্ব লয় তাৰ বাবে অনুৰোধ কৰিছোঁ উত্তৰণ আঁচনি ইতিমধ্যে আৰম্ভ হৈছে আৰু আমি পলিটিকেল পলিটিকেল কোনো এফিলেশ্যন নোহোৱাকৈ সকলোৰে সমষ্টিত আমি দহ কোটি টকাকৈ দি আমি উত্তৰণ আঁচনি আৰম্ভ কৰিছিলোঁ ইতিমধ্যে এশ ত্ৰিশটা প্ৰকল্পত আমি মঞ্জুৰি দিছো আৰু বাকী প্ৰকল্পসমূহৰ মঞ্জুৰীৰ পৰ্যায় চলি আছে অধ্যক্ষ মহোদয় এই আঁচনিটো চলাই নিবলৈ আমি এইবাৰো বাজেটত এশ পঞ্চাছ কোটি টকা ধাৰ্য কৰিছোঁ যাতে উত্তৰণ আঁচনিটো আমি কমপ্লিট কৰিব পাৰোঁ আগত পাঁচশ কোটি আছিলে এইবাৰ আমি হাণ্ড্ৰেড ফিফটি ট'টেল ছিক্স হাণ্ড্ৰেড ফিফটি কৰ্চ আমি ইতিমধ্যে উত্তৰণ বা ছিগনেচাৰ স্কীমৰ বাবে আনিছোঁ অধ্যক্ষ মহোদয় এইখিনিয়ে হৈছে মোৰ অষ্টাদশ উন্নয়নৰ মুকুটিমালা এতিয়া মই আৰু কিছুমান ঘোষণা কৰিব খুজিছোঁ যি এইটিন ফ্লেগশ্বিপ স্কীমত নহয় এভৰি ইয়াৰ পিছত ঘোষণা কৰা স্কীমখিনি আমাৰ বাবে আৰু অধিক গ্ৰহণযোগ্য মননযোগ্য আৰু প্ৰয়োজনীয় বুলি মই অনুভৱ কৰিছোঁ আৰু মই আপোনালোকৰ আগত মোৰ নেক্সট যিটো শিতান মেজৰ স্কীম সেই মেজৰ স্কীমলৈকে মই আগবাঢ়ি যাব খুজিছোঁ আমাৰ তিনিটা ফ'ৰাম প্লাছ এইটিন ফ্লেগশ্বিপ স্কীম দেন মেজৰ এনাউন্সমেণ্ট দেন ডিপাৰ্টমেণ্ট দেন টেক্স প্ৰপ'জেল চ' নাও উই আৰ ইন দ্য ছেকেণ্ড ষ্টেজ অধ্যক্ষ মতে আমি অসমীয়া এক পদক্ষেপ প্ৰতি বছৰে বহুসংখ্যক অসমীয়া বিশেষকৈ যুৱচামে দেশৰ বিভিন্ন মহানগৰলৈকে যায় কিছুমানে শিক্ষাৰ বাবে কিছুমানে মেডিকেল ৰিজনত আৰু কেতবোৰ চাকৰিৰ বাবে বাহিৰত যাব লাগে নিজৰ ঘৰ আৰু পৰিয়ালৰ বাবে আঁতৰি থাকিবলগীয়া ৰাজ্যখনৰ বহুসংখ্যক লোকে চাকৰি হেৰুওৱা স্বাস্থ্যজনিত সমস্যা আৱেগজনিত পৰিস্থিতি ইত্যাদিৰ সন্মুখীন হ'বলগীয়া হয় আমাৰ চৰকাৰ এই বিষয়টোলৈ গভীৰভাৱে উদ্বিগ্ন আপোনালোকে গাঁৱলৈকে একমাহৰ চাকৰি গ'ল চাকৰি এটা বিচাৰ কাৰণে মাজত একমাহ ৰখিব লাগে আমাৰ অসমৰ বাহিৰত কাম কৰা ল'ৰাবিলাকৰ কেতিয়াবা খুব বিপদৰ সন্মুখীন হয় অধ্যক্ষ মোদয় সেইকাৰণে এই এইবাৰ বাজেটত আমি এটা খুব ডাঙৰ এনাউন্সমেণ্ট কৰিছোঁ যে ভাৰতৰ প্ৰত্যেকটো টায়াৰ ওৱান আৰু টায়াৰ টু য'ত অসমীয়া ল'ৰাবিলাক মই অসমীয়া বুলি কওঁতে বৰাক ব্ৰহ্মপুত্ৰ সবকে বুজাইছোঁ য'ত কাম কৰে সেই স্থিতিবিলাকত এটা আছাম ৱেলফেয়াৰ অফিচ এই বছৰত আমি বনাম এজন ৱেলফেয়াৰ অফিচাৰ থাকিব এজন ষ্টাফ থাকিব তেওঁলোকক আমি উপযুক্ত বাজেট দিম তেওঁলোকৰ কাম হ'ল যে কোনোবা ল'ৰাৰ যদি চাকৰি যায় মাজৰ সময়খিনি যাতে কিবা এটা অনুদান ল'ৰাজনক দিয়ে অপৰিচিত চহৰখনক যাতে তেওঁলোক চলি থাকিব পাৰে কাৰোবাৰ যদি বেমাৰ হয় অন্তত কিবা এটা সাহায্য ল'ৰাজনক দিব পাৰে আৰু এই ল'ৰাবিলাকক লৈ প্ৰবাসী অসমীয়াবিলাকক লৈ প্ৰত্যেকখন চহৰতে যাতে বিহুটো উদযাপন কৰিব পাৰে সেইকাৰণে আমি এই আঁচনিবিলাকৰ কাৰণে আমি টায়াৰ ওৱান আৰু টায়াৰ টু চিটিত আমি আসাম ওয়েলফেয়ার অফিস এই বছর নির্মাণ করিম আর সিটি থাকা পৰিমাণৰ ওপৰত ভিত্তি করে আমি বাজেট মঞ্জুর তেওলোকে তিনটা কাম করব দে উইল টেক কেয়ার অফ মেডিকেল এক্সপেন্ডিচার যাক যে পাৰে অটল কাৰ্ডখনে যোগাড় করে দিলে কারো মৃত্যু হল ডেড বডি টু অনার ব্যবস্থা করে দিলে কোনোবা স্টুডেন্টর রেগিং হল ওয়েলফেয়ার অফিসজন অফিসিয়ালি সেই কাৰ্য সেই গভর্নমেন্টখনের ওসর গল আর অন্তত বাপতি সাহোন বিহুটোৰ কাৰণে আমি একেলগে যাতে বিহুটো উদযাপন কৰোঁ আৰু এই আঁচনিখনত যদি ফাইভ হাণ্ড্ৰেড কৰ্চো যদি আমি প্ৰত্যেক বছৰে খৰচ কৰিব লাগে আমি কৰিম আমি অসমৰ বাহিৰত যোৱা আমাৰ অসমীয়াসকলৰ সুৰক্ষাৰ দিশটো আমি চকু দিব খুজিছোঁ অধ্যক্ষ মহোদয় ভাষা গৌৰৱ আঁচনি এতিয়াও অন্তৰৰ অধ্যক্ষ মহোদয় এতিয়াও অন্তৰৰ নিৰ্ভীত কোণত এক বিষয় লৈ মই আগবাঢ়িব খুজিছোঁ এই আমাৰ ৰাজ্যখনৰ খিলঞ্জীয়াৰ অধিকাৰ ভাষা আৰু সংস্কৃতিৰ সংৰক্ষণ আৰু নিৰাপত্তাৰ সৈতে জড়িত আমাৰ চৰকাৰে মাতৃভাষাৰ লগতে অন্যান্য সকলো ভাষাৰ দোৱানৰ সংৰক্ষণ আৰু বিকাশৰ বাবে গভীৰভাৱে দায়বদ্ধ ইয়াৰ বাবে আমি প্ৰয়োজনীয় উৎসাহ তথা সৃষ্টিমূলক প্ৰতিষ্ঠানসমূহক উদগনি জনোৱাৰ পৰিৱেশ সৃষ্টিৰ দৰে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব খুজিছোঁ ৰাজ্যখনৰ জনগোষ্ঠীয় ভাষাসমূহৰ সংৰক্ষণ আৰু বিকাশৰ বাবে আমি ভাষা গৌৰৱ আঁচনি আৰম্ভ কৰিব ওলাইছোঁ এই ভাষা গৌৰৱ আঁচনিত জনগোষ্ঠীয় ভাষাৰ ব্যাকৰণ কিতাপ গ্ৰন্থ প্ৰকাশ কিতাপৰ স্কুল কলেজৰ বাহিৰত ভাষাৰ ট্ৰেইনিং ইনষ্টিটিউট প্ৰতিটো জনগোষ্ঠীয় ভাষাৰ অভিধান বিশ্বকোষ আদি নিৰ্মাণৰ ব্যৱস্থা কৰা হ'ব আৰু এই ভাষা গৌৰৱ আঁচনিৰ বাবে অধ্যক্ষ মহোদয় মই এশ কোটি টকাৰ অনুমোদন দিছোঁ